Hello. হৈছেনে পাৰিছানে সবেই? কোনে কোনে পাৰিছা কৈ দিয়া। হৈছেনে চাই লওঁ। তোৰটো চেক কৰ। ষ্টাৰ্ট কৰিলে। ষ্টাৰ্ট হৈ গ'ল। তই নাই পৰা নেকি? লিংকটো ঠিক কৰি ল। চাউণ্ডটো গৈছে নে? চাউণ্ডটো গৈছে নে সেইটো চাই। হেল্ল'। শুনিছানে সবেই? So all of you welcome to my channel and hope you are fine and hoping that you are continue with your daily routine for your upcoming examination. আশা ৰাখিছো তোমালোকক সকলোৱে ভগৱানে ভালে ৰাখিছে আৰু আহিবলগীয়া আগন্তুক পৰীক্ষাৰ কাৰণে তোমালোকে খুব ধুনীয়াকৈ তোমালোকৰ ৰুটিন ফলো কৰিছা অৰ্থাৎ সাবজেক্ট বিলাক নিয়াৰিকৈ পঢ়িছা। আজি মই তোমালোকক প্ৰথমেই ডিস্ট্ৰিক্ট ৱাইজ মানে টেষ্ট পেপাৰখিনি যিখিনি OMR চিটত ভৰাব লাগে আমাৰ সেইখিনি সলভ কৰি দিব বিচাৰিছো। বহু কেইজন ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে কৈছে যে এইখিনি যথেষ্ট টান হয় বাৰু কথাটো এইখিনি যথেষ্ট টানেই সেয়েহে তোমালোকে খুব ধুনীয়াকৈ হেৰি কৰি লোৱা। প্ৰথমে কি কৰা তোমালোকৰ যদি টেষ্ট পেপাৰ আছে যাৰ যাৰ টেষ্ট পেপাৰ আছে টেষ্ট পেপাৰ কেইখন উলিয়াই লোৱা। প্ৰথমেই তোমালোকৰ ইয়াত কামৰূপ ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেল এছেছমেণ্ট এক্সাম বোৰ্ড বুলি আছে সেইখন উলিয়াই লোৱা। তাৰ পৰা মই 45টা MCQ আছে সেই 45টা MCQ সলভ কৰি দিম আৰু ইয়াৰ পিছত ক্ৰমশ গৈ থাকিম আৰু লগতে যিখিনি টান মেথামেটিকেল প্ৰব্লেম আছে সেই মেথামেটিকেল প্ৰব্লেমখিনিও সলভ কৰি দিয়া হ'ব। সেইকাৰণে তোমালোকে কি কৰিবা তোমালোকৰ বহীবিলাক লৈ লোৱা। So who are now in this shot? Please tell your name. কোন কোন আছা শটত নাম কেইটা কোৱাচোন। হেল্ল'। দে দে So may I start now? আৰম্ভ কৰোনে? ৰেছপন্স বিলাক কি হ'ল? চাউণ্ডটো দিবা, মুখেৰে মাত মাতিবা, ক্লাছৰুমতো নামাতা, এনেকেও নামাতা। ঠিক আছে বাৰু। মই প্ৰথমেই তোমালোকৰ কামৰূপ মেট্ৰ' তাৰ সলভ কৰিব বিচাৰিছো। তোমালোকে উলিয়াই লোৱা। ৰেডি? কামৰূপ মেট্ৰ' হ'লনে? ঠিক আছে। এতিয়া তোমালোকৰ কোনো হেৰি নহ'লেও ইয়াৰ পিছত হ'লেও তোমালোকে চাই ল'ব পাৰিবা ইয়াৰ পৰা। গতিকে মই প্ৰথম কুৱেশ্যনটো আৰম্ভ কৰিছো। So this will get for both medium English and Assamese medium. অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমৰ বাবে হ'ব। গতিকে চাই ল'বা। So first question to দিছে what is the name of the process where fatty food becomes rancid? অসমীয়াত হ'ব তলৰ কোনটো প্ৰক্ৰিয়াৰ বাবে তেল বা চৰ্বিযুক্ত খাদ্যৰ পৰা দুৰ্গন্ধ ওলায়। এতিয়া ৰেঞ্চিডিটি যদি হয় তেতিয়াহ'লে আমি এটা কথা মনত ৰাখিব লাগিব তাত অক্সিডেশ্যন হ'ব লাগিব। অৰ্থাৎ যেতিয়া অক্সিডেশ্যন হ'ব তেতিয়া কি হ'ব অৰ্থাৎ অক্সিডেশ্যন মানে অসমীয়াত কি জাৰণ ঘটিব। জাৰণ ঘটিলে কি হ'ব পদাৰ্থ এটাৰ যিটো প্ৰকৃত গুণ সেই প্ৰকৃত গুণটো নাইকিয়া হৈ যাব।
If oxidation is occurred, then the actual nature of the substance will be spoiled. যেতিয়া এইটো spoil হ'ব তেতিয়া আমি তাক ব্যৱহাৰ কৰিব নোৱাৰা হৈ যাওঁ। ই different types of smell, বিভিন্ন ধৰণৰ গোন্ধ বা কোনো পৰিৱৰ্তন হ'ব পাৰে, maybe change, other change may be there. হলনে? তেতিয়াহ'লে প্ৰথম প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব, ইয়াত দিছে corrosion, reduction, oxidation, displacement reaction, অৰ্থাৎ ক্ষয়ীভৱন, বিজাৰণ, জাৰণ আৰু প্ৰতিস্থাপন বিক্ৰিয়া। গতিকে মোৰ যিটো এক্সপ্লেনেশ্যন, এই এক্সপ্লেনেশ্যনৰ পৰা তোমালোক নিশ্চিত যে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অক্সিডেশ্যন অৰ্থাৎ জাৰণ। চ' টিক দিয়াৰ, তাত তোমালোকে টিক মাৰি লোৱা। আৰু লগতে এটা কৈ দিছো, এই যিটো আমাৰ ৰেঞ্চিডিটি, অৰ্থাৎ ৰেঞ্চিডিটি মানে কি? দুৰ্গন্ধ ওলোৱা প্ৰক্ৰিয়াটো, এইটো হ্ৰাস কৰিবৰ কাৰণে আমি এন্টি অক্সিডেণ্ট ছাবষ্টেন্স অৰ্থাৎ প্ৰতিজাৰক পদাৰ্থ ব্যৱহাৰ কৰোঁ। এইটো তোমালোকৰ প্ৰশ্ন হ'ব পাৰে। আশা ৰাখিছো তোমালোকে এইখিনি শিকিবলৈ সক্ষম হৈছা। মই প্ৰশ্নটো উলিয়াই নিদিওঁ, তোমালোকে প্ৰশ্নটো নিজে নিজে চাই লোৱা। টেষ্ট পেপাৰ আছে আৰু মই গাই দিছোঁ তোমালোকক। So I read out everything, so you can take out your test paper also. Question next. ইয়াত প্ৰথমে দিছে, following observations were recorded when calcium oxide react vigorously with water. Identify the incorrect observation. অৰ্থাৎ অসমীয়াত হ'ব কি, কেলছিয়াম অক্সাইডে তীব্ৰভাৱে পানীৰ লগত বিক্ৰিয়া কৰাৰ সময়ত তলত দিয়া পৰ্যবেক্ষণসমূহ লিপিবদ্ধ কৰা হৈছিল। ইয়াৰ যিটো কাৰেক্ট অৰ্থাৎ শুদ্ধ পৰ্যবেক্ষণ এইটো কি হ'ব? ইয়াত দিছে প্ৰথমে চোৱা, ইট ইজ এন এণ্ডোথাৰ্মিক ৰিয়েকশ্যন, অৰ্থাৎ এইটো এটা তাপৰগ্ৰাহী বিক্ৰিয়া। দ্বিতীয়ত দিছে স্লেক লাইম ইজ প্ৰডিউচ, অৰ্থাৎ কি শিথিলিত চূণ উৎপন্ন হ'ব। গতিকে আমি এটা কথা পাই গ'লো, শিথিলিত চূণ উৎপন্ন হ'ব, স্লেক লাইম শুড বি প্ৰডিউচ ফ্ৰম দেয়াৰ। চ' অপশ্যন 2 ইজ কাৰেক্ট। আমি এতিয়া দুটা পঢ়িছো, দেয়াৰ অপশ্যন 2 ইজ কাৰেক্ট। আমি শুদ্ধ পাইছো, কিন্তু প্ৰথমটো আমি শুদ্ধ পোৱা নাই। নাও থাৰ্ড অপশ্যন ইজ কুইক লাইম ইজ প্ৰডিউচ, অৰ্থাৎ পোৰা চূণ উৎপন্ন হ'ব। ডেট ইজ ইম্পচিবল, গতিকে ডেট ইজ ইনকাৰেক্ট। এণ্ড নাম্বাৰ 4, ইট ইজ এন এক্সথাৰ্মিক ৰিয়েকশ্যন, এইটো এটা তাপবৰ্জী বিক্ৰিয়া। য়েছ, ইট উইল প্ৰডিউচ হিট। চ' ইফ ইট উইল প্ৰডিউচ হিট, যদি কোনো বিক্ৰিয়াত তাপৰ উৎপন্ন হয় তেতিয়াহ'লে সেইটো হ'ব কি এক্সথাৰ্মিক ৰিয়েকশ্যন। ইফ এনি ৰিয়েকশ্যন প্ৰডিউচ হিট, সাউণ্ড, লাইট, দেন ডেট ইজ what exothermic reaction. So fourth option will be correct. So now you can able to select your correct option from there. এতিয়া তোমালোকে তাৰ পৰা তোমালোকৰ শুদ্ধ উত্তৰ কেইটা উলিয়াব পৰা। কোনটো হ'ব? অপশ্যন নাম্বাৰ 2 and অপশ্যন নাম্বাৰ 4 is the correct answer. এইটো ক'ত আছে তোমালোকে চাই লোৱা, ডি অপশ্যন। ইন ডি অপশ্যন that is the correct answer. গতিকে এইটো ডিত আছে 2 আৰু 4। আৰু কিয় হ'ব মই তোমালোকক কৈ দিলো যে এই বিক্ৰিয়াটোত সদায় কি প্ৰডিউচ হ'ব? শিথিলিত চূণ, স্লেক লাইম। স্লেক লাইমৰ সংকেতটো তোমালোকে নিশ্চয় জানা, the formula of slake lime may become, that is also important. Okay, now come to the third question. 3 নম্বৰ প্ৰশ্নটো আছে, which one of the following is acidic in nature? Acidic in nature, here you see acidic in nature, তলৰ কোনবিধ আমলিক প্ৰকৃতি? So if acidic in nature, then you should be, so welcome you. So you are late, I already started. Sorry, sir. Now I am going to continue with Kamrup Metro District Test Paper Science. Now question number 3, you will be continue with that Himduti. Take out your test paper and take out your paper and pen. Now is acidic nature, আমলিক প্ৰকৃতি বুলি ক'লে আমি এটা কথা জানিব লাগিব, we should come, that means hydrogen ion concentration scale.
মই ইয়াত তোমালোকক অকমান এক্সপ্লেনেশ্যন কৰিছো এই কাৰণে যে ইয়াৰ পৰৱৰ্তী কুৱেশ্যন এনসাৰ বিলাকৰ কাৰণে তোমালোকৰ সুবিধা হ'ব বুজিছানে তো পিএইচ স্কেল ইজ ৰেঞ্জেছ ফ্ৰম 0 to 14 পিএইচ স্কেল পাতৰ ৰেঞ্জটো কিমানৰ পৰা 0 পৰা 14 সো 7 ইজ দা নিউট্ৰেল পইণ্ট পইণ্ট টু বি নিউট্ৰেল 7 টো হ'ল নিউট্ৰেল পইণ্ট অৰ্থাৎ পশম বিন্দু এই বিন্দুত কি হয় আমলিকতা বা ক্ষাৰকীয় গুণটো নাইকিয়া হয় অৰ্থাৎ ই সদায় কি হ'ব নিউট্ৰেল পইণ্ট হ'লনে এতিয়া যেতিয়া 7 পৰা এটো লেছ হৈ গুছি যায় সৰু হৈ গুছি যায় when it will come from 7 to 0 then definitely that will be what acidic in nature এইটো কি হ'ব আমলিক গুণসম্পন্ন হ'ব এই কথাটো মনত ৰাখিব লাগে আৰু যেতিয়া এইটো 7 to 14 অৰ্থাৎ 7 পৰা 14 লৈকে যায় তেতিয়াহলে ক্ৰমশ কি হ'ব বেসিডিক নেচাৰ অৰ্থাৎ ক্ষাৰকীয় গুণটো বৃদ্ধি হৈ গৈ থাকিব হ'লনে এই কথাষাৰ তোমালোকে মনত ৰাখিবা ইয়াৰ অপচনত দিছে নাম্বাৰ 1 গেষ্ট্ৰিক জুইচ পাকস্থলীক ৰস লাইম ৱাটাৰ চূণ পানী ব্লাড টেষ্ট আৰু দিছে সোডিয়াম হাইড্ৰক্সাইড সলুশন এই প্ৰশ্নবিলাকত তোমালোকে সদায় এটা টিক্স মনত ৰাখিবা দুটা সদায় ভুল দিয়ে বুজি পাইছানে এতিয়া চোৱা এই কথাটো কেনেকৈ হয় চোৱা টু অপচন শুড বি ইনকাৰেক্ট অফ কোৰ্স এক্সেপশন দিয়াৰ কেতিয়াবা তিনিটাই শুদ্ধ হ'ব পাৰে কিন্তু জেনেৰেলি যদি এটা বা দুটা হয় তেতিয়াহলে দুটা অপচন সাধাৰণতে ভুল থাকে এইটো তোমালোকে উলিয়াই ল'বলৈ চেষ্টা কৰিবা চোৱা ফাৰ্ষ্টটো দি এইটো মই বি নম্বৰটো চাইছো লাইম ৱাটাৰ চূণ পানী ডেফিনেটলি দ্যাট ইজ ইনকাৰেক্ট এইটো ইনকাৰেক্ট আনসাৰ নেক্সট তোমালোকে চোৱা নাম্বাৰ 4 সোডিয়াম হাইড্ৰক্সাইড সলুশন OH group is there if OH is there definitely that is basic in nature যদি OH group থাকে তেতিয়াহলে হি সদায় ক্ষাৰকীয় গুণসম্পন্ন হ'ব গতিকে হেতু কি হ'ব হে দুটা অপচন ডাইৰেক্ট ইনকাৰেক্ট হ'ব এতিয়া আমাৰ আহিলে কনফিউজন ইজ হোৱাট ব্লাড এণ্ড গেষ্ট্ৰিক জুইচ তেজ আৰু পাকস্থলী ৰস এতিয়া এই ক্ষেত্ৰত আমাৰ তেজতকৈ কি হয় পাকস্থলী ৰসৰ যিটো আমলিক গুণ এসিডিটিটো বেছি গতিকে আমাৰ কাৰেক্ট অপচন উইল বি হোৱাট গেষ্ট্ৰিক জুইচ অৰ্থাৎ পাকস্থলী ৰসটোৱে শুদ্ধ হ'ব এতিয়া ইয়াতে তোমালোকক আৰু এটা কৈ যাওঁ যে পাকস্থলী ৰসত কি থাকে আমি জানো পাকস্থলী ৰসত কি থাকে আমি অন্য কেইটা নাজানিলেও এটা কথা জনা উচিত হেতু কি হ'ব HCl থাকে আৰু আছে মই নকওঁ হেতু HCl থাকে HCl মানে কি হাইড্ৰক্লোৰিক এসিড বা হাইড্ৰোজেন ক্লোৰাইড হলে এই HCl টো যেহেতু এসিডিক নেচাৰ আমলিক গুণসম্পন্ন গতিকে পাকস্থলী ৰসটো আমাৰ কি হ'ব আমলিক গুণসম্পন্ন হ'ব সো দা কাৰেক্ট আনসাৰ ইজ অপচন নাম্বাৰ A আশা ৰাখিছো তোমালোকে বুজিবলৈ সক্ষম হৈছা হোপ you are understanding easily now question number next 4 if the pH of a solution changes from 3 to 4 point to be noted changes from 3 to 4 3 পৰা 4 লৈ পৰিৱৰ্তন হৈছে দেই মনত ৰাখিবা then the solution is ইয়াত অসমীয়া দিছে যদি এটা দ্ৰব্যৰ pH 3 পৰা 4 লৈ পৰিৱৰ্তিত হয় তেন্তে দ্ৰব্যটো কি হ'ব এতিয়া তুমি চোৱা pH is changes from 3 to 4 এইটো অকমান কমপ্লেক্স আছে কমপ্লেক্স মানে কি হল 3 পৰা 4 লৈ গৈছে কিন্তু 4 পৰা 3 লৈ অহা নাই কথাটো চাই লোৱা তোমালে it changes from 3 to 4 not 4 to 3 এতিয়া you should come to know about the pH scale as I explained before অকল অলপ সময় আগতে মই তোমালোকক এক্সপ্লেইন কৰিছো pH scale পাতৰ বিষয়লৈ যদি 7 ৰ পৰা পিছলৈ আহে মানে 0 ফালে আহে তেতিয়াহলে কি হ'ব definitely that will be acidic in nature আমলিক গুণসম্পন্ন হ'ব if it will come 7 to 0 if 0 to 7 then definitely it will increase the basic nature I mean alkaline nature যদি 0 পৰা ক্ৰমশ 7 ৰ ওচৰলৈ গৈ থাকে তেতিয়াহলে ই সদায় কি হ'ব ক্ষাৰকৰ তাৰ এসিডৰ যিটো ষ্ট্ৰেংথ অৰ্থাৎ অম্লৰ যিটো আমলিক গুণ এই আমলিক গুণটো ক্ৰমশ কমি কমি গৈ থাকিব মই তোমালোকক ক্লাছৰুমতো এইটো খুব ধুনীয়াকৈ বুজাইছিলো ইয়াৰ পৰা কাৰণ অতি কমেও 3 নম্বৰ পৰিব বুলি তোমালোকক মই বাৰম্বাৰ কৈ আছিলো গতিকে ইয়াত দিছে চোৱা কম আমলিক লেছ এসিডিক তাৰ পিছত দিলে অধিক আমলিক
more acidic, তাৰপিছত দিলে ক্ষাৰকীয় বেছ, তাৰপিছত দিলে strong base. So definitely, as I told you before, দুটা option directly incorrect. কোনটো? Number B and number D. এই দুটা incorrect. বুজি পালা? এতিয়া আমাৰ confusion কোন দুটা হল? A আৰু C. এতিয়া এইটো more acidic কেনেকে হ'ব? 3 পৰা 4 লৈ গ'ল। 3 পৰা যদি 4 লৈ গ'ল, তেতিয়াহ'লে তাৰ এচিডিটি যিটো নেচাৰ, আমলিক গুণটো অলপ কমি গুচি গ'ল, হয়নে বাৰু? এতিয়া তোমালোকে আনসাৰটো পালা? আশা ৰাখিছো তোমালোকে বুজিব পাৰিছা, আৰু এনেকুৱা কুৱেশ্যন ঢেৰ দিছে ইয়াত। হল? আৰু যদি একজেক্ট 7 বুলি দিয়ে, তেতিয়াহ'লে কি হ'ব? ই সদায় নিউট্ৰেল হ'ব। একজেক্ট 7 বুলি দিয়ে, ই সদায় কি হ'ব? নিউট্ৰেল হ'ব। মনত ৰাখিবা। বুজি পাইছা তোমালোকে? এতিয়া এইটো মই নকলেও তোমালোকে আনসাৰটো নিজে উলিয়াব পাৰিলা চাগে। এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটো, কুৱেশ্যন নম্বৰ 5। মই অকমান এক্সপ্লেনেশ্যন এই কাৰণে দিছো, যাতে ইয়াৰ ৰিলেটেড আৰু কুৱেশ্যন আনসাৰ আহিলেও বা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলেও ইজিলি তোমালোকে উলিয়াই ল'ব পাৰিবা। Now question 5, which of the following metal react vigorously with oxygen? এতিয়া দিলে তলত উল্লেখ কৰা ধাতুবোৰৰ কোনটো ধাতুৰে অক্সিজেনৰ লগত তীব্ৰভাৱে বিক্ৰিয়া কৰে? Now ইয়াত দিলে এইটো কনফিউজন আহি গ'ল। ছডিয়াম, ফেৰান, কপাৰ, চিলভাৰ। এতিয়া তোমালোকে চোৱা, এই ইয়াত চোৱা, কপাৰে নকৰে, চিলভাৰে নকৰে, ওলাই গ'ল। বুজি পালানে? আমাৰ কনফিউজনটো আহি গুচি গ'ল ক'ত? চোৱা, এ আৰু বিৰ ওপৰত, অৰ্থাৎ ছডিয়াম আৰু ফেৰামৰ ওপৰত আহি গুচি গ'ল। বুজিব পাৰিছা নিশ্চয়? এতিয়া চোৱা, যদি আমাৰ এইটো এই শব্দটো নাথাকিলেহেঁতেন, মেটেল ৰিয়েক্ট ভিগোৰাছলি উইথ অক্সিজেন, তীব্ৰভাৱে, তেতিয়াহ'লে আমাৰ ইয়াত ফেৰামটো দিয়া হলেও হ'লহেঁতেন। কিন্তু এতিয়া আমাৰ শুদ্ধ উত্তৰটো হ'ব ছডিয়াম। আৰু এই প্ৰশ্নটো তোমালোকৰ এনেকৈও আহিব পাৰে। ইয়াৰ পিছৰ এখন পেপাৰত দিছে, তাত ছডিয়ামটো নাই, কিন্তু ছডিয়ামটো নাই দিয়া। তেতিয়াহ'লে কি হ'ব সেই বুলি দিছে, মই ইয়াৰ পিছত তোমালোকক বুজাই দিছো। আৰু এই প্ৰশ্নটো আৰু এভাগেও আহিব পাৰে, এইটো কৈ দিছো যে পানীৰ লগত বিক্ৰিয়া কৰা। তেতিয়া পানীৰ লগত কৰা বুলি ক'লে এইটো হ'ব, আৰু মুক্তভাৱে থকা বুলিও আহিব পাৰে কেতিয়াবা। যি বুলিয়ে নহওক, তোমালোকে কৰিবলৈ সক্ষম হোৱা। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো ছডিয়াম হ'ব। বুজি পালা? এইটো কোনোবাই ফেৰাম দিছে, ফেৰাম নহয়। এতিয়া আহিছো, হুইচ অফ দ্য ফলোইং এলিমেণ্ট ইজ মেটালয়েড? তেনে উজু প্ৰশ্ন, তলত দিয়া কোনটো ধাতুকল্প? ধাতুকল্প আমাৰ মাত্ৰ কেইটামান আছে, সেইকেইটাৰ ভিতৰত ইয়াত কি দিছে? ছডিয়াম, এলুমিনিয়াম, ক্লৰিন। ছডিয়ামটো নহয়, এলুমিনিয়াম নহয়, ক্লৰিন নহয়, কোনটো হ'ব? বিটো হ'ব। বি মানে কি? বৰণ। হ'লে তেতিয়া বৰণটো আমাৰ মেটালয়েড হ'ব। Question next. In the formation of an ionic compound K2O, its atom of K gives dash electrons to an atom of oxygen. যে আয়নীয় যৌগ K2O গঠন হওঁতে প্ৰতিটো K পৰমাণুৱে O means অক্সিজেনৰ এটা পৰমাণুক ডেছটা ইলেক্ট্ৰন দিয়ে বা অক্সিজেনৰ এটা পৰমাণুলৈ ত্যাগ কৰে। এতিয়া ইয়াত চোৱা, 4টো কেতিয়াও নহয়, 3টো কেতিয়াও নহয়, 2টো কেতিয়াও নহয়, গতিকে হ'ব কোনটো? 1টো। ইয়াত 1টো তোমালোকে লিখিবা। Question next, ZNO আৰু AlO2, that means ZNO and AlO2 react with base to produce salt and water. This metal oxides are. এতিয়া অসমীয়াত হ'ল ZNO, Al2O3 দৰে ধাতৱ অক্সাইডে এচিড আৰু ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে। এই ধাতৱ অক্সাইডবোৰ কি হ'ব? আমাৰ কিতাপত আছিলে যে যিবোৰ অক্সাইডে এচিডৰ লগত আৰু ক্ষাৰৰ লগত বিক্ৰিয়া কৰে, তেনেধৰণৰ অক্সাইডক আমি কি বুলি কওঁ? এমফটাৰিক অক্সাইড, অৰ্থাৎ উভধৰ্মী অক্সাইড। They react acid as
as well as base also. Oxide, I mean. Okay, such type of oxide are generally called amphoteric oxide. So here the correct answer will be amphoteric oxide, উভধৰ্মী oxide. So this তোমালোকৰ ইয়াত option C আছে, C to correct হ'ব। মই বাকিখিনি গোৱা নাই আৰু। Question next. Butanol is a 4-carbon compound with the functional group. 4টা কাৰ্বনৰ যৌগ বিউটাননত থকা কাৰ্যকৰীমূলকটো কি? ইয়াত 4টা যদি আছে তেতিয়াহ'লে ডাইৰেক্টলি আমি কৈ দিব পাৰোঁ কিটো গ্ৰুপ হ'ব। কিটো গ্ৰুপটো কি? CO হলে অৰ্থাৎ কিটন, ইয়াক কিটন বুলি কোৱা হয়। এতিয়া কাৰ্বক্সিলিক নহয়, এলডিহাইড নহয়, এলকহল নহয়, গতিকে ইয়াত কিটো গ্ৰুপটো থাকিব, কিটো বা কিটন গ্ৰুপ থাকিব। আশা ৰাখিছো তোমালোকৰ কাৰোবাৰ যদি এইখিনিত কিবা সন্দেহ আছিলে বা কৰিব পৰা নাই, নিশ্চয় আজিৰ পৰা এইখিনি কৰি ল'ব পাৰিবা। Question next. Which is not included in the same homologous series? এইটো মই তোমালোকক খুব বুজাইছিলো। homologous series তলৰ কোনটো একে সমগণীয় শ্ৰেণীৰ অন্তৰ্গত বা অন্তৰ্ভুক্ত নহয়। এতিয়া সমগণীয় শ্ৰেণীটো হ'বলৈ তাৰ ডিফাৰেন্সটো এটা কাৰ্বন পৰমাণু আৰু দুটা হাইড্ৰোজেন পৰমাণু হ'ব লাগিব। So difference between two conjugated compounds should be what? One carbon compound, a carbon, and another is what? Two hydrogen. Correct? কাৰ্বন আৰু হাইড্ৰোজেনৰ পাৰ্থক্যটো CH2 হ'ব লাগিব, অৰ্থাৎ এটা কাৰ্বন হ'ব লাগিব, দুটা হাইড্ৰোজেন হ'ব লাগিব। তে সেইটো যদি আমি চাওঁ, ইয়াত তুমি চোৱা CH4 C2H6 ইয়াৰ পৰা এইটো সাবট্ৰেক্ট কৰা, বিয়োগ কৰা, তেতিয়াহ'লে তোমাৰ এইটোত ওলাব C1H2 হ'ব, হয়নে বাৰু? বুজি পালা? তাৰ মানে মিঠে এইটো C2H6 ৰ পৰা CH4 টো বিয়োগ কৰা। বুজি পাইছা? তেতিয়া তাৰ ডিফাৰেন্সটো কিমান হ'ব? CH2, কাৰেক্ট? এতিয়া C3H8 ৰ পৰা C2H6 টো বিয়োগ কৰা, সাবট্ৰেক্ট কৰা। Now subtract the C from C3H6 and C2H6. There also you will get difference CH2. তাতো তোমালোকে তাহাত দুটাৰ অৰ্থাৎ সেই কেইটাৰ মাজৰ পাৰ্থক্য কিমান পাবা? এটা কাৰ্বন পৰমাণু, দুটা হাইড্ৰোজেন পৰমাণু। কাৰেক্ট? That means simply CH2. কাৰেক্ট? কিন্তু তোমালোকে ইয়াৰ পৰা কোৱাচোন C4H8 ৰ পৰা এইটো কৰা, কি পাইছে? পালানে? নিশ্চয় সেইটো নহয়। গতিকে আমাৰ অপশ্যন নাম্বাৰ ডি টো যিটো C4H8 আছে সেইটো ইনকাৰেক্ট হ'ব। ই সমগণীয় শ্ৰেণীৰ অৰ্থাৎ homologous শ্ৰেণীৰ ইনক্লুড নহয়, অন্তৰ্ভুক্ত নহয়। কিয় নহয় কাৰণটো বুজি পালা? homologous series সমগণীয় শ্ৰেণীৰ মূল ডেফিনিশ্যনটোই সেইটো। মূল ডেফিনিশ্যনটোই সেইটো। CH2 ৰ ওপৰত ভিত্তি কৰি ডেফিনিশ্যনটো দিয়া হয়, অৰ্থাৎ ইয়াৰ সংজ্ঞাটো তাৰ পৰাই দিয়া হয়। বুজি পালা? এইটো কোনোবাই ভুল লিখিছে, এইটো মাজৰটো C2 দিছে, C2 কেতিয়াও হ'ব নোৱাৰে, কোনো কাৰণতে এইটো হ'ব নোৱাৰে। এতিয়া option D is the correct answer. Now come to the point 11 question. Which among the following are unsaturated hydrocarbon? Unsaturated hydrocarbon হ'বলৈ সদায় কি থাকিব লাগিব? Unsaturated মানে কি? অসম্পৃক্ত হাইড্ৰকাৰ্বন। তলৰ কোন দুটা অসম্পৃক্ত হাইড্ৰকাৰ্বন? এতিয়া অসম্পৃক্ত হাইড্ৰকাৰ্বন হ'বলৈ তাত কি থাকিব লাগিব বা কোৱাচোন? সদায় ডাবল বা ট্ৰিপল বন্ড থাকিব লাগিব। আৰু সংপৃক্ত অৰ্থাৎ সেটুৰেটেড হ'বলৈ সিঙ্গল বন্ড থাকিব লাগিব, এডাল বন্ড থাকিব লাগিব। অন্য নাজানিলেও এই কথাটো মনত ৰাখিব লাগিব। সেটুৰেটেড অৰ্থাৎ সংপৃক্ত হ'বলৈ they have only single bond, সিহঁতৰ মাত্ৰ এডালহে বন্ড থাকে। হল? আৰু unsaturated অসম্পৃক্ত হ'বলৈ হ'লে they have either 2 or 3 bonds, সিহঁতৰ দুডাল বা তিনিডাল বন্ড থাকিব লাগিব, অৰ্থাৎ বান্ধনী থাকিব লাগিব। বুজি পালা? তেতিয়াহ'লে তোমালোকে ইয়াত উলিয়াই দিয়া কোনকেইটা শুদ্ধ হ'ব?
মই তো ইয়াত এটা লিখি দিছো দেই এই বস্তুটো তোমালোকে ইয়াত লিখিয়ে থৈছে H3C বান্ধনী হেৰি দিছে টিপুল মন্দি CH3 দিছে হল CCH3 দিছে গতিকে তাৰ শৰ্টলি ক'ব পাৰো C4H6 এইটো C4H6 হল তাৰপিছত নেক্সট তোমালোকৰ এইফালে এটা চোৱা এই তলত আছে সেইটো তোমালোকৰ শুদ্ধ হ'ব মই বেক কেমেৰা কৰি দেখুৱাই দিলে কথাটো অলপমান ভালকে ধৰিব পাৰিবা নেকি তোমালোকৰ ইয়াত তোমালোকৰ কাৰেক্ট অপচনটো হ'ব 2 and 4 2 and 4 তোমালোকে চোৱা এই 4 টোৰ আৰু এটা নাম তোমালোকৰ তেনেকে নাহি এইটো প্যাটাৰ্নত নাহি ইট মে নট বি কাম লাইক that it will come in different way also it may come as CH3 CH2CH double bond CCH2 which also known as N-butylene N-butylene মই বস্তুটো দেখুৱাই দিছো দেই তোমালোকে চাই লোৱা এইটো ইয়াত চাই লোৱা এই বস্তুটো এইটো এনে ধৰণে আহিব পাৰে দেখিছা এইটো C4H6 আৰু নেক্সট এইটো আহিব পাৰে যেটো 4 অপচন কাৰেক্ট তাৰমানে 2 আৰু 4 টো কাৰেক্ট হয় গতিকে 4 টো তোমালোকৰ এইটো প্যাটাৰ্নত আহিব পাৰে CH3 CH2 CH এইটো দি পেলাই ডাবল বন্ড দিব CH2 which also known as যেটোক নেকি N-butylene বিউটালিন বুলি কোৱা হয় N-butylene বুলি কোৱা হয় হ'ব আশা ৰাখিছো এইটো প্যাটাৰ্নত আহিলো তোমালোকে লিখিব পাৰিবা এতিয়া হওক কোৱেশ্চন নম্বৰ নেক্সট ইয়াৰ কাৰেক্ট অপচনটো হ'ব 2 আৰু 4 হ'ব এতিয়া কোৱেশ্চন 12 while studying saponification reaction a student finds its nature using blue or red litmus paper on the basis of his observations the correct conclusion would be ইয়াত দিছে সাবনীকৰণ বা সেপনিফিকেশন বুলিও কেতিয়াবা দিব পাৰে সাবনীকৰণ আৰু সেপনিফিকেশন সাবনীকৰণটো হল অসমীয়া সেপনিফিকেশনটো হল ইংৰাজী শব্দ কেতিয়াবা অসমীয়াৰ কাৰণে দিগদাৰ হয় তেওঁলোকে সেপনিফিকেশনটো মনত ৰখাটো প্ৰয়োজন আছে বিজ্ঞা অধ্যয়ন কৰোঁতে এজন ছাত্ৰই নীলা বা ৰঙা লিটমাছ কাগজ ব্যৱহাৰ কৰি ইয়াৰ প্ৰকৃতি নিৰ্ণয় কৰে এতিয়া তেওঁ পৰ্যবেক্ষণৰ ভিত্তিত শুদ্ধ অভিমতটো হ'ব শুদ্ধ অভিমতটো কি হ'ব চোৱা প্ৰথম দিছে বিক্ৰিয়াৰ মিশ্ৰণটো আমলিক the reaction mixture is acidic that is incorrect one ই কেতিয়াও হ'ব নোৱাৰে the reaction mixture is neutral that is also impossible যদি নিউট্ৰেল হয় কেতিয়াও তাত কোনো ধৰণৰ কালাৰ চেঞ্জ নহব হলনে বাৰু গতিকে মিশ্ৰণটো পহম এটো কেতিয়াও হ'ব নোৱাৰে এতিয়া দিলে reaction mixture is basic এইটোত আমাৰ অলপ প্ৰবলেম আছে এইটো হ'ব নেকি আমি চাব পাৰো দেই আমাৰ সন্দেহ হৈ গল we can suspect this one next fourth one is what reaction mixture is acidic and basic বিক্ৰিয়াৰ মিশ্ৰণটো আমলিক আৰু ক্ষাৰকীয় এই ক্ষেত্ৰত যদি আমি চাওঁ তেতিয়াহলে 3 নম্বৰটো সি টো কাৰেক্ট হ'ব কিয় হ'ব এপিনে চোৱা সেপনিফিকেশন শব্দটো দিছে সাবনীকৰণ সাবনীকৰণ শব্দটো বা সেপনিফিকেশন the word saponification indicate itself what that mixture is or that compound is or that sample is what basic in nature or alkaline in nature বুজি পালে সাবনীকৰণ শব্দটোৱে ইয়াকে দেখুৱালে যে ই কি হ'ব ক্ষাৰকীয় গুণ সম্পন্ন গতিকে পদাৰ্থ মিশ্ৰণটো হ'ব কি হ'ব ক্ষাৰকীয় গুণ সম্পন্ন অৰ্থাৎ সি অপচন ইজ কাৰেক্ট reaction mixture is basic in nature okay or reaction mixture is basic যি বুলি আহে হেতুই তোমালোকৰ শুদ্ধ হ'ব হল এতিয়া আমি 13 নম্বৰ প্ৰশ্নত লৈ যাওঁ up to which element the law of octave was found to be applicable তলৰ কোনটো মৌললৈ অষ্টক সূত্ৰটো প্ৰযোজ্য আছিল এটো আমি জানো এটো আপ টু ক্যালসিয়াম পৰ্যন্ত এটো আছিল আপ টু ক্যালসিয়াম it is applicable you can say
অৰ্থাৎ ক্যালসিয়াম পৰ্যন্ত এইটো হল কি এপ্লিকেবল হয় অষ্টক নীতিটো। অষ্টক নীতিটো কোনে দিছিলে? নিউলেন ল অফ অক্টেভ হল। আৰু তেওঁৰ দিনলৈকে কিমানটা মৌল আৱিষ্কাৰ হৈছিলে বুলি ভাবিছিলে? 56টা। এইটো মনত ৰাখিবা হল। নেক্সট কুৱেশ্যন, এলিমেন্টস ক্লোৰিন, ব্ৰমিন and iodine are Dobereiner's triad. If atomic mass of chlorine is 35.5 U and of iodine is 126.9 U. Atomic mass units is nowadays simply called U. Then the atomic mass of bromine is Br is. অৰ্থাৎ ক্লোৰিন, ব্ৰমিন আৰু আয়োডিন মৌলকেইটাই ডবাইনৰ ট্ৰায়াড গঠন কৰে। যদি ক্লোৰিনৰ পাৰমাণৱিক ভৰ 35.5 ইউ আৰু আয়োডিনৰ 126.9 ইউ হয়, তেন্তে ব্ৰমিনৰ পাৰমাণৱিক ভৰ কিমান হ'ব? এতিয়া আমাৰ পাৰমাণৱিক ভৰটো আমি কেনেকৈ উলিয়াম? এই বস্তুটো মই তোমালোকক কৰি দিছো, তোমালোকে চাই লোৱা, লিখি ল'ব পাৰিবা। মই পেজটো টাৰ্ণ কৰি লৈছো। আচ্ছা, চাই লোৱা তোমালোকে, কৰি দিব বিচাৰিছো। ইয়াত দি আছিলে কাৰ দিলে, প্ৰথম চাব লাগে কাৰ দিলে। ক্লোৰিনৰ দিলে। ক্লোৰিনৰ কিমান দিলে? 35.5 ইউ। কাৰেক্ট, দেখিছানে? নেক্সট দিলে আয়োডিন। আয়োডিনৰ দিলে কিমান? 126.9 ইউ। দিস ইজ গিভেন। এই দুটা দিয়া আছে। এইটো দিয়া আছে বুলি অসমীয়াত লিখি ল'বা, দিয়া আছে। দিয়া আছে এই দুটা। এতিয়া আমি উলিয়াব লাগে কি? ব্ৰমিনৰ কিমান? Br ইকুৱেল টু হোৱাট? হলনে? এই দুটা দিয়া আছে। হল। এতিয়া ব্ৰমিনৰ কিমান? এতিয়া আমি জানো যদি ইহঁত যি দুটা দিয়া আছে তাক যদি আমি 2য়ে হৰণ কৰি দিওঁ, তেতিয়াহ'লে আমি ব্ৰমিনৰ এটমিক যিটো মাছ সেইটো পাম, অৰ্থাৎ পাৰমাণৱিক ভৰ। এই পাৰমাণৱিক ভৰটো পাম। হল। গতিকে উলিয়াও এতেকে ব্ৰমিনৰ পাৰমাণৱিক ভৰ হ'ব, সেইটো লিখি ল'বা তোমালোকে। ব্ৰমিনৰ পাৰমাণৱিক ভৰ হ'ব, হলনে? দিছ ইকুৱেল টু কি হ'ব? ক্লোৰিন প্লাছ আয়োডিন, অৰ্থাৎ 35.5 প্লাছ কিমান আছিলে? 126.9 ইউ হোল ডিভাইডেড বাই 2। দিছ ইকুৱেল টু কিমান হ'ব? এই দুটা যোগ কৰা। হল। যোগ কৰা, কৰি লৈ এইটো আমি পাম ইমান 14 14 4 0 2 2 2 1 8 2 8 2 1 1.230 2 2 2 2 5 certain। এইটো হ'ব 81.25 হ'ব, হলনে? 81.25 টো য'ত আছে সেইটোৱে শুদ্ধ হ'ব। যদি 81.25 টো তোমালোকৰ য'ত আছে সেইটোৱে শুদ্ধ হ'ব। গতিকে আমি চাই লওঁচোন প্ৰশ্নটোত ক'ত 81.25 আছে। ইয়াত চাওঁ, প্ৰথমটো দিলে 81.2, দ্বিতীয়টোত দিলে 162.4, চিত দিলে 91.4, ডিত দিলে 45.7। গতিকে ইয়াত 81.25 টো নাই লিখা বাৰু। এটা এপ্ৰক্সিমেট, এইটো দশমিকৰ পিছত, পইণ্টৰ পিছত আমি এইটো নিদিলেও হয়, কিন্তু একজেক্ট হলে এইটো হয়গে। এতিয়া তোমালোকৰ যিটো এ অপশ্যন, এই অপশ্যনটোৱে কাৰেক্ট হ'ব। আশা ৰাখিছো এনেকুৱা প্ৰশ্ন আহিলে সকলোৱে কৰিবলৈ সক্ষম হ'বা। পাৰিবা চাগে? তেনেই উজু, বিজ্ঞান কবলৈহে টান, কিন্তু এনেই ভিতৰতো বহুত উজু হয়। By saying you can say that is very hardest one, but if you go inside the science, it is too easy one actually. So correct answer will be 81.2. এই ফৰ্মুলাটো তোমালোকে মনত ৰাখিবা। নেক্সট কুৱেশ্যন, বেছিভাগ কোষীয় প্ৰক্ৰিয়াৰ কোষীয় মুদ্ৰা হৈছে। In English it is the energy currency for most of the cellular process is. So energy currency, if it will say ATP is responsible for that, অর্থাৎ adenosine triphosphate, হলনে? ATP is responsible for that. That means adenosine triphosphate
is responsible for that. If that option is there, that is correct. ইয়াত আছে নাম্বাৰ চিট, এইটো আছে য'তেই নাথাকক তোমালোকৰ পৰীক্ষাত ইয়াত চিট দিছে বুলি যে চিট আহিব কথা নাই, তোমালোকৰ পৰীক্ষাত সেইটো বেলেগত আহিব, গতিকে বেলেগত দি য'তেই হয় তাত ATP অপশ্যনটো য'ত পাবা সেইটোৱে শুদ্ধ হ'ব। এতিয়া ATP ফুল মিনিংটো কি বুলি ক'লো? এডিনোচাইন ট্ৰাই ফসফেট, মনত ৰাখিবা। এইটো কেতিয়াবা তোমালোকৰ ফুল ফৰ্ম লিখিবৰ কাৰণে দিয়ে। তেতিয়াহ'লে সময় নষ্ট নকৰি আমি তললৈ গুচি যাওঁ। তলৰ কোনটো তেজত অধিক দ্ৰৱণীয়? হ'লনে? Which of the following is more soluble in blood? এতিয়া দিলে অক্সিজেন, কাৰ্বন ডাই অক্সাইড, নাইট্ৰজেন, কাৰ্বন মনোঅক্সাইড। বহুতে লিখি দিয়ে পানীৰ যিহেতু সংকেতটো the formula of water is H2O, সেইটো চাই H2 যদি থাকে অৰ্থাৎ হাইড্ৰজেনটো যদি থাকে আৰু অক্সিজেনটো যদি থাকে সেইকেইটা অপশ্যনে লিখি দিয়ে, কিন্তু সেইটো নহয় ইয়াত। হ'লে সেইটো নহয়, ইয়াত কোনটো হ'ব? তোমাৰ কাৰ্বন ডাই অক্সাইডটো শুদ্ধ হ'ব। হ'ল CO2 কাৰ্বন ডাই অক্সাইড, ইয়াক সেইবুলি নাহি CO2 বুলিও আহিব পাৰে। হ'ল CO2 অৰ্থাৎ কাৰ্বন ডাই অক্সাইডটোৱেই শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন, if salivary amylase is lacking in the saliva, which of the following event in the mouth cavity will not be take place properly? অৰ্থাৎ যদি লালটিত এমাইলেছৰ অভাৱ হয় তেন্তে মুখগৰ্ভত তলৰ কোনটো পৰিঘটনা সঠিকভাৱে নহয়? এতিয়া এইটো জনাৰ আগত আমি এটা কথা জানিব লাগিব যে মুখগৰ্ভৰ যিটো পাচন, ডাইজেশ্যন ইন মাউথ, ডাইজেশ্যন ইন মাউথ বুলি কোৱাৰ লগে লগে ইয়াত খাদ্যৰ কোন অংশটোৰ ডাইজেশ্যন হয় সেইটো চোৱা। Which part of the food particle digestion taken place in mouth part? এই কথাটো আমি চাব লাগে। এতিয়া ইয়াত সদায় কোনটো হ'ব? যিটো কাৰ্বহাইড্ৰেট, এতিয়া কাৰ্বহাইড্ৰেট বুলি নাহি তোমালোকৰ ষ্টাৰ্চ বুলি আহিব পাৰে। ষ্টাৰ্চ, STARC, ষ্টাৰ্চ অৰ্থাৎ শ্বেতসাৰ। হ'লনে? এই শ্বেতসাৰ অংশটোৰ অৰ্ধপাচন হয়। partially digestion of carbohydrate part or starch ক'ত হয়? in our mouth, আমাৰ মুখগৰ্ভত কি হয়? খাদ্যৰ কাৰ্বহাইড্ৰেট বা শ্বেতসাৰ অংশৰ কি হয়? অৰ্ধপাচন ঘটে, বাকীখিনি অংশৰ পাচন নঘটে। অৱশ্যে ওপৰ ক্লাছত তোমালোকে কিছু ইয়াৰ ব্যক্তিক্ৰম পাবা, কিন্তু তোমালোকৰ একৰ্ডিং টু ইয়ৰ টেক্সট বুক সেইটো সিমানতেই আছে, মানে সেইকাৰণে মই সিমানতে ৰাখি দিছো। হ'ল? গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি? ষ্টাৰ্চ ব্ৰেকিং ডাউন ইনটু চুগাৰ, অৰ্থাৎ শ্বেতসাৰ ভাঙি চেনিলৈ পৰিণত হোৱাটো। হ'ল? আমাৰ পাচন প্ৰণালী তিনিটাত দিছে, ডাইজেশ্যন ইন মাউথ মুখগৰ্ভত পাচন, ডাইজেশ্যন ইন ষ্টমাক পাকস্থলীত পাচন, এণ্ড ডাইজেশ্যন ইন ইণ্টেষ্টাইন হ'লে ক্ষুদ্ৰান্তত পাচন। হ'ল? আশা ৰাখিছো তোমালোকে এইটো গম পাই যাবা। আৰু এই বুলি নিদি ক'ৰবাত এনেকৈ দিছে যে মুখগৰ্ভত পোৱা এনজাইমবিধৰ নাম কি, বা লালটিত থকা এনজাইমবিধৰ নাম কি? গতিকে প্ৰশ্নটো অকণমান বেলেগকে দিলে আৰু তাৰ উত্তৰটো প্ৰশ্নতে আছে। Now come to the next question. The anther contains, পৰাগধানীত পোৱা যায়। এতিয়া পৰাগধানী কি পোৱা যায়? পৰাগধানীত সদায় পৰাগ ৰেণু পোৱা যায়, পলেন গেইন বিলাক পোৱা যায়। যে পলেন গেইনটো য'তেই থাকে সেইটোৱে তোমালোকৰ শুদ্ধ হ'ব। পলেন গেইনটো ইয়াত ডি অপশ্যনত আছে, ডিত হ'ব। অভুলটো কেতিয়াও নহয়, ডিম্বকত নাযায়, ষ্টিকে কাৰ্পেলত সেইটো নহয়, কেতিয়াও নহয়, আৰু চিপেলত সেইবোৰ একোৱেই নহয়, বেটুপাতত সেইবোৰ একোৱেই নহয়। গতিকে পৰাগধানীত এন্থাৰ বিলাক পোৱা যায়। এইবিলাক কেনেকুৱা? পৰাগ ৰেণুবোৰ কেনেকুৱা? স্লিপাৰী ইন নেচাৰ, চুই দিলে খুব মিহি মিহি লাগে, পিছল পিছল লাগে। এইটো কোনোবা এখন টেষ্ট পেপাৰ দিছে, দ্য নেচাৰ অফ দ্য পলেন গেইনছ আৰ, পৰাগ ৰেণুৰ নেচাৰ বিলাক কেনেকুৱা? এইবিলাক আমাৰ তাত এটা অপশ্যনে আছে, সেইটোৱে শুদ্ধ হ'ব। সেইটো দিছে স্লিপাৰী ইন নেচাৰ, অৰ্থাৎ পিছল, চুই দিলে খুব পিছল পিছল লাগে। এই প্ৰশ্নটোৰ উত্তৰ তোমালোকক মই ইয়াতে কৈ গৈছো। Question next, ইয়াত দিছে match the column 1 with column 2 and select the correct option.
যে স্তম্ভ একৰ লগত স্তম্ভ দুইটো মিহলাবলৈ দিছে, মানে লগ কৰিবলৈ দিছে। ক'ত কি মিল আছে এইটো চাবলৈ দিছে। ইয়াত দিছে বাডিং, তাত দিলে ৰ'জ গোলাপ। স্প'ৰ ফৰ্মেশ্যন তাত দিলে হাইড্ৰা, তাৰপৰা ভিজিটেটিভ প্ৰপাগেশ্যন তাত দিলে ৰাইজোপাছ। এই কুৱেশ্যনটোত চোৱা বাডিং বুলি দিলে, কিন্তু অসমীয়াটো নাই ইয়াত। মই কুৱেশ্যনটো দেখুৱাই দিছো, তোমালোকে চাই লোৱা। এইটো কৈছো বাডিং বুলিয়ে দিছে, অসমীয়াত কি সেইটো নাই দিয়া। হ'লে তাৰপিছত স্প'ৰ ফৰ্মেশ্যন, তাৰপিছত ভিজিটেটিভ প্ৰপাগেশ্যন। অসমীয়া শব্দ নাইয়ে, গতিকে অসমীয়াসকলে বি কেয়াৰফুল ফৰ ডেট ৰিজন। তোমালোকে অসমীয়া ইংলিছ দুইটাই জনাটো বহুত প্ৰয়োজন আছে। এতিয়া এই প্ৰশ্নটোৰ উত্তৰটো মই তোমালোকক কৈছো, কেনেকে মেটচ কৰিবা মই ইয়াত লিখি দিছো। বাডিং, বাডিং মানে কি? মুকুল উদ্যম নহয় জানো? নে কি কয় বাডিং? একো তহঁতে গম নাপাওঁ দেই, চব পাহৰি থয়। এতিয়া বাডিংটো সদায় ক'ত হয়? হাইড্ৰাত হয়। হাইড্ৰা য'ত আছে এইটো শুদ্ধ হ'ব। গম পালানে? তাৰপিছত স্প'ৰ ফৰ্মেশ্যন ক'ত হয়? স্প'ৰ ফৰ্মেশ্যন, স্প'ৰ ফৰ্মেশ্যনটো সদায় কি হ'ব? ক'ত হ'ব? যিবিলাক ৰাইজোপাছ তাত স্প'ৰ ফৰ্মেশ্যন হ'ব। আৰু ভিজিটেটিভ প্ৰপাগেশ্যন কি হ'ব? আংগিক প্ৰণালীটো ভিজিটেটিভ প্ৰপাগেশ্যন। এই ভিজিটেটিভ প্ৰপাগেশ্যনটো সদায় ক'ত হ'ব? ৰ'জ, গোলাপ, তগৰ এইবিলাকত হয়। কাৰণ ইহঁতৰ কি নাই, ইহঁতৰ কাণ্ড হয়নে বাৰু, অৰ্থাৎ ষ্টেম, এই পাৰ্টবিলাকৰ পৰা আমি কামখিনি কৰোঁ। হ'লনে বাৰু? হ'ল। ইহঁতৰ গুটি নাই, হ'লনে? তাৰ পৰা আমি কি কৰিব নোৱাৰো, তাহাঁতৰ অফস্প্ৰিং বিলাক আনিবলৈ দিগদাৰ হয়। হ'লনে বাৰু? গতিকে ইয়াত কাৰেক্ট অপশ্যন এইকেইটা হ'ব। বাডিংটো হ'ব হাইড্ৰা, স্প'ৰ ফৰ্মেশ্যনটো হ'ব ৰাইজোপাছ, আৰু ভিজিটেটিভ প্ৰপাগেশ্যনটো হ'ব ৰ'জ। চ' একৰ্ডিং টু ডেট তোমালোকৰ শুদ্ধ উত্তৰটো ইয়াত দিছে চোৱা, A1, B2, C3। গতিকে এইটো দিছে, 1 to B দিছে, 1 to B কাৰেক্ট এইটো হৈছে। তাৰপিছত স্প'ৰ ফৰ্মেশ্যন, তাৰমানে 2 to কাৰ লগত মিল আছে? ৰাইজোপাছৰ লগত আছে। হ'লনে? আৰু 3টো ক'ত মিল হ'ব? ৰ'জ, হ'লনে? গোলাপৰ লগত মিল হ'ব। হ'ল? তেতিয়াহ'লে তোমালোকৰ এই ক্ষেত্ৰত অপশ্যন নাম্বাৰ A টো কাৰেক্ট হ'ব। টিক মাৰি লোৱা তাত, আৰু এইকেইটা লিখি ল'বা, তেতিয়া তোমালোকৰ শুদ্ধ হয়। আৰু এই বস্তুটো ক'ৰবাত দিছে যে হাইড্ৰাই কি প্ৰণালীৰ দ্বাৰা বংশ বৃদ্ধি কৰে? How can hydra reproduce? Or what special method used by hydra to reproduce their offspring? কুৱেশ্যনটো তেনেকৈ আহিছে। গতিকে তোমালোকে এইখিনি চাবলৈ যত্ন কৰিবা। Now question number next. Offspring forms of a result of sexual reproduction exhibit more variation because. যৌন প্ৰজননৰ ফলত জন্ম হোৱা সন্তানে অধিক ভিন্নতা প্ৰদৰ্শন কৰে কাৰণ। মই বাৰম্বাৰ কৈ আছো এইবোৰ কথা। ইয়াত চোৱা, sexual reproduction is a lengthy process. That is incorrect one. যৌন প্ৰজনন এটা দীঘলীয়া প্ৰক্ৰিয়া, এইটো কেতিয়াও হ'ব নোৱাৰে। হ'ল। নাম্বাৰ বি, জেনেটিক মেটেৰিয়েল কামছ ফ্ৰম 2 parents of the species. আমাৰ ডাউট আহি গ'ল, এইটো শুদ্ধ। আৰু কিবা আছে নেকি চাওঁ, এইটোতো আমাৰ কাৰেক্ট। হ'লনে? আৰু ইয়াৰ লগত কিবা দিছে নেকি আমি লুকিয়াই চাই লওঁ। Genetic material comes from 2 parents of different species. এইটো জিনীয় পদাৰ্থ বিভিন্ন প্ৰজাতিৰ দুজন পিতৃ মাতৃৰ পৰা আহে। এইটোতো ইনকাৰেক্ট, কেতিয়াও হ'ব নোৱাৰে। Genetic material comes from many parents. Many parents কেতিয়াও হ'ব নোৱাৰে, জিনীয় পদাৰ্থ বহু পিতৃ মাতৃৰ পৰা আহে। গতিকে এইটো কেতিয়াও হ'ব নোৱাৰে। এতিয়া তোমালোকৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি। হ'ল? এতিয়া এইটোত হ'ব কি? Genetic material comes from 2 parents of the species. অৰ্থাৎ জিনীয় পদাৰ্থ একে প্ৰজাতিৰ দুজন পিতৃ মাতৃৰ পৰা আহে বাবে এওঁলোকৰ মাজত কি দেখা যায়? ভেৰিয়েশ্যনটো, অৰ্থাৎ ভিন্নতাটো দেখি পোৱা যায়। হ'লনে? হ'ল। এইটো মেৰিট অফ সেক্সুৱেল ৰিপ্ৰডাকশ্যন, অৰ্থাৎ যৌন প্ৰজননৰ এটা সুবিধা কি? এইটো আহিলে তোমালোকে এইটো লিখি দিলেও হৈ যাব। এতিয়া আহোঁ 21। উদ্ভিদত থকা বৃদ্ধিৰোধক হৰম'নবিধ হ'ল
the growth inhibiting hormones found to be present in plant is. এতিয়া বৃদ্ধিৰোধক অৰ্থাৎ গ্ৰোথটো কি কৰি দিব কমাই দিব ৰিডিউস কৰিব এতিয়া এটোত কোনটো হয় অক্সিনটো নহয় জিবাৰলিন নহয় সাইটোকাইনিন নহয় গতিকে আমাৰ যেটো এপসাইসিক এসিড আছে এটো কাৰেক্ট হ'ব সো দিস ইজ দা ফাংশন অফ এপসাইসিক এসিড এপসাইসিক এসিডৰ এটা ফাংশন লিখা বুলি কলো আমাৰ এটোই হৈ যায় হল ই বৃদ্ধিৰোধক অৰ্থাৎ গ্ৰোথ ইনহিবিটিং হৰমন হিচাপে ই কাম কৰে হল question next এতিয়া আমি 22 question আহো তেজত চেনিৰ মাত্ৰা নিয়ন্ত্ৰণ কৰি ৰখাত সহায় কৰা অগ্নাশয়ৰ দ্বাৰা উৎপাদিত হৰমনবিধ হৈছে এতিয়া ইয়াত দিছে হৰমন produced by pancreas regulates the amount of sugar in the blood is so that is what insulin আমাৰ অগ্নাশয়ৰ অৰ্থাৎ প্ৰেংকিয়াছৰ আইসলেট অফ লেঙ্গাৰহেন্স বুলি কিছুমান দ্বীপপুঞ্জ আছে হলে আইসলেট অফ লেঙ্গাৰহেন্স তাৰ পৰে আমাৰ এখিনি কি হয় ইনসুলিন খিনি ক্ষৰণ অৱশ্যে তাত আলফা বিটা গামা সেল এনেকে আছে হেখিনি মই তোমালোকক নকওঁ এটোৱে কৈ থৈছো আইসলেট অফ লেঙ্গাৰহেন্সৰ পৰা এটো আমাৰ ইনসুলিন ই কি হয় তেজত যেটো আমাৰ সুগাৰ অৰ্থাৎ গ্লুকোজৰ মাত্ৰা অৰ্থাৎ চেনিৰ মাত্ৰাটো নিয়ন্ত্ৰণ কৰে হ'ব question next when we touch the leaf of tasminot plant they begin to fold up and drop how does the plant communicate the information of touch আমি যেতিয়া নীলাজী বনৰ পাত স্পৰ্শ কৰো তেতিয়া ইহত ভাস খাই ধৰে বা জাপ খাই যায় বলনে বাৰু উদ্ভিদে স্পৰ্শক তথ্য কেনেকৈ প্ৰেৰণ কৰে এতিয়া প্ৰথমটো দিছে the plant uses electrical signal to transfer information from the external environment to the cell এইটো আমাৰ সন্দেহ আহি গল দেই এইটো আমাৰ সন্দেহ আহি গল কিন্তু যে উদ্ভিদ জোপাই বৈদ্যুতিক সংকেত ব্যৱহাৰ কৰি বাহ্যিক পৰিবেশৰ পৰা কোষলৈ তথ্য স্থানান্তৰ কৰে এটো আমাৰ এটা সাসপেকশন আহি গল নাম্বার 2 কি দিছে বি অপশন কি দিছে আমি চাও the plant uses electrical signal to transfer information from cell to cell হলে উদ্ভিদ জোপাই বৈদ্যুতিক ৰাসায়নিক সংকেত ব্যৱহাৰ কৰি কোষৰ পৰা কোষলৈ তথ্য স্থানান্তৰ কৰে লাইন দুটাত কিন্তু কিছুমান কথা গণ্ডগোল আছে ভালকে পঢ়িছোৱা মিনিং বিলাক প্ৰায় একে লাগে কিন্তু এটা বা দুটা শব্দৰ কাৰণে হিয়ত কিন্তু ডিফাৰেন্স আছে তাৰ পিছত নেক্সট দিলেগি the plant uses electrical chemical signal to transfer information from tissues to specialized cell উদ্ভিদ জোপাই কলাৰ পৰা এটোটো সম্পূৰ্ণ ভুল আহিয়ে গল তোমালোকে চাইলা কলাৰ পৰা দিলে স্পেশাল টিস্যু গতিকে ডাইৰেক্টলি এটো ইনকাৰেক্ট তোমালোকে পঢ়িব দৰকাৰে নাই let it be পঢ়াৰ কোনো প্ৰয়োজন নাই ইয়াত গতিকে মই হেতু নপঢ়োৱে হেকাৰণে next how the plant uses electrical signal to transfer information from cell to specialized tissue that is also incorrect one specialized tissue গতিকে বিশেষ কলালৈ বুলি কলে আমি গুটে উদ্ভিদ জোপা সুই দিয়া লয় তুমি নীলাজি মল যেটো টাসমিনট প্লান্ট which also called Mimosa pudica কোনবাই মিমোসা বুলিও কয় এনে তাৰ যেটো সাইন্টিফিক নেম হেতু কলো মই এতিয়া ইয়াক যদি আমি সুই দিও চাবা তাত লাগি যোৱা লগে লগে গুটেখিনি জয় পৰি যায় বা জাপ খাই যায় গতিকে ইয়াত আমাৰ এই দুটা অপশন ডাইৰেক্ট ইনকাৰেক্ট আমাৰ অপশন 1 আৰু 2 অৰ্থাৎ এ আৰু বি তে আমাৰ প্ৰবলেম লাগিলে এতিয়া ইয়াত তুমি চোৱা উদ্ভিদ জোপাই বৈদ্যুতিক সংকেত ব্যৱহাৰ কৰি বাহ্যিক পৰিবেশৰ পৰা কোষলৈ তথ্য স্থানান্তৰ কৰে কোষলৈ বুলি কলে হলে from the external environment to cells means the cell in the plant গছজোপাত যিমান বিলাক কোষ আছে সেই কথাটো বুজিলে গতিকে আমাৰ অপশন এ ইজ দা কারেক্ট আনসার
অপশ্যন এ টোহে শুদ্ধ হ'ব ইয়াত হল নাম্বাৰ নেক্সট হাউ ডাজ ইলেক্ট্ৰিকেল ইম্পালচেছ ট্ৰেভেল ইন এ নিউৰন এটা নিউৰনত কেনেকৈ বৈদ্যুতিক প্ৰেৰণা গতি কৰে এতিয়া এই কথাটো জানিবলৈ আমি নিউৰনটোৰ বিষয়লৈ জানি ল'ব লাগিব আৰু নিউৰনৰ পাৰ্টবিলাক আমি জানি ল'ব লাগিব একচন ডেনড্ৰন আমি জানোৱেই বা ডেনড্ৰাইট তাৰপিছত চেল বডিটো থাকিব তাৰপিছত কি থাকিব তাৰ একচনেল এণ্ড যিটো প্ৰান্তীয় শাখা সেইটো থাকিব অসমীয়াসকলৰ বাবে মাত্ৰ প্ৰান্তীয় শাখাটো একচনেল যিটো এণ্ড এইটোৱে নতুন শব্দ আহিছে আৰু চেল বডি মানে কোষদেশ সেইটো নতুন শব্দ আহিছে ইংৰাজীত হল বাকী একচন আৰু ডেনড্ৰাইট একেই থাকিব গতিকে ইয়াত শুদ্ধ সিকুৱেন্সটো হ'ব মই লিখি দিছো ইয়াত চোৱা তোমালোকে চাবা ডেনড্ৰাইট প্ৰথম আহিব ডেনড্ৰাইট টেন্স টু চেল চেল বডি ডেনড্ৰাইটৰ পৰা কলৈ যাব তাৰপিছত কি হ'ব ই একচনলৈ আহিব একচন ল'ব তাৰপিছত কি হ'ব ই একচনেল এণ্ডলৈ যাব একচনেল এণ্ড তালৈ যাব ইয়াৰ অৰ্থটো কি তোমালোকে বুজি পাইছানে মই যে লিখিলো ডেনড্ৰাইট টেন্স টু চেল বডি টেন্স টু একচনেল এণ্ড অৰ্থাৎ অসমীয়াত হ'লে ডেনড্ৰাইট টু ডেনড্ৰাইটেই হ'ব চেল বডিটো কি হ'ব কোষদেশ হ'ব মই লিখি দিয়া নাই কৈ গৈছো আৰু একচন টু একচন আৰু একচনেল এণ্ডটো হ'ব তোমাৰ কি বুলি কৈছিলো এণ্ড মানে হ'ল শেষ বা প্ৰান্তীয় শাখা হ'ব হলনে এই কথাটো হ'ল কি যে ডেনড্ৰাইট বিলাক কি হয় আমাৰ শৰীৰৰ সকলো অংশতে বিয়পি থাকে so the numbers of dendrites are multi or many ডেনড্ৰাইটৰ সংখ্যা অসংখ্য বা বহুতো but the numbers of axon is one or single একচনৰ সংখ্যা মাত্ৰ এডালহে কথাটো মনত ৰাখিবা এই দুটাই মেইন হ'ল একচন আৰু ডেনড্ৰাইটৰ পাৰ্থক্য যদি তোমালোকৰ সেই একচন আৰু ডেনড্ৰাইটৰ মূল পাৰ্থক্য কি এই দুটা হল তাৰপিছত পাৰ্থক্য কি হ'ব ডিফাৰেন্স কি হ'ব একচন হোৱাত কি কৰে ই ইনফৰমেশ্যন বিলাক শৰীৰৰ বিভিন্ন অংশৰ পৰা মগজুলৈ কঢ়িয়াই নিয়ে ইট কেৰিজ অল ইনফৰমেশ্যন টু দ্য ব্ৰেইন ফ্ৰম অল অভাৰ বুজি পাইছে যে শৰীৰৰ বিভিন্ন অংশৰ পৰা মগজুলৈ ই বাৰ্তাবিলাক কঢ়িয়াই নিয়ে অৰ্থাৎ খবৰবিলাক দিয়েগৈ মেছেজটো শৰীৰৰ পৰা লৈ গৈ ইয়াত দিবগে হল আৰু একচনে কি কৰিব দ্য ব্ৰেইন নাও ইনষ্ট্ৰাক্ট টু দ্য একচন go and take necessary action on the particular places where necessary অৰ্থাৎ একচনডালে কি কৰিব আমাৰ যি অংশত কামটো কৰিব লাগে ডেনড্ৰাইটে খবৰ দিয়া যি অংশত কামটো কৰিব লাগে সেই অংশত ক্ৰিয়া সম্পন্ন কৰে অৰ্থাৎ ধৰক আমাৰ a mosquito is biting on our left legs আমাৰ বাওঁ ভৰিটোত এটা মহে কামুৰিলে এতিয়া সেই কামৰা অংশত কি কৰিব একচনডালে একচন ল'ব ক্ৰিয়া কৰিব বুজি পালা now numbers of action is only single একচনৰ সংখ্যা মাত্ৰ এডালহে but numbers of dendrite is more or many ডেনড্ৰাইটৰ সংখ্যা বহুত এই দুটা তোমালোকক মই পাৰ্থক্য ইয়াতে দি দিলো কাৰণ কোনো কোনো পেপাৰত 2 নম্বৰ কাৰণে এইটো কাটিছে কোনো পেপাৰত 1 নম্বৰ দিছে এক নম্বৰত এটা বুলি যদি মেনশন কৰে তেতিয়া এটা লিখিলেও হ'ব যদি মেনশন নকৰে ইউ মাষ্ট ৰাইট টু দুটা পইণ্ট লিখিলেহে তোমালোকে 1 নম্বৰ পাবা যদি মেনশন কৰি দিছে এটা পইণ্ট লিখা দেন ইউ মাষ্ট ৰাইট অনলি ওৱান should not write more than one কেতিয়াও দুটা নিলিখিবা তাত আৰু য'ত মেনশন কৰা নাই তাত 1 নম্বৰ কাৰণে দুটা পইণ্ট লিখাটো 100% বাঞ্ছনীয় কথাটো কিয় তোমালোকে বুজিবলৈ চেষ্টা কৰিবা নিজে নিজে চেষ্টা কৰিবা হল তেতিয়াহ'লে the correct sequence will be শুদ্ধ ইয়াৰ শৃংখলটো কোনটো হ'ব বৈদ্যুতিক প্ৰেৰণা গতি কৰাৰ যিটো শৃংখল মই যিটো চেল বডিটো একচন একচন টু একচনেল এণ্ড
ডেনড্ৰাইটৰ পৰা কোষদেহৰ পৰা এক্সনৰ পৰা এক্সনৰ প্ৰান্তীয় অংশ হল আশা ৰাখিছো তোমালোকে এনেকুৱা ধৰণৰ যদি আহে কৰিবলৈ সক্ষম হবা ইয়াৰ পিছত যাওঁ আমি organ that have different origin but look the same and perform the same functions are যিবোৰ অংগৰ উৎপত্তি স্থান বেলেগ কিন্তু দেখাত একে আৰু একে কাৰ্য সম্পন্ন কৰে এইবোৰক কি বোলে আমি এইবিলাকৰ ক্ষেত্ৰত দুটা বস্তু পাইছো ডিপেন্ডিং অন দিস ক্ৰাইটেৰিয়া বন্ধ কৰিব হলে ডিপেন্ডিং অন দিস ক্ৰাইটেৰিয়া we can say one is homologous organ and another is analogous organ হলে এটা হল সমহস্ত অংগ এটা হল সমবৃত্তিক অংগ সমহস্ত অংগত কি হয় অৰিজিনটো একেই হলে বাট ফাংচন আর ডিফারেন্ট সিহঁতৰ উৎপত্তিটো একেই হয় কিন্তু কাৰ্যবিলাক বেলেগ হয় as for example মই তোমালোকক ক'ব বিচাৰিছো the part appendix that available in human beings and the part appendix that available in herbivorous animal appendix to আমাৰ মানুহৰ শৰীৰতো আছে কিন্তু যিবিলাক তৃণভোজী প্ৰাণী গৰু মহ হৰিণা এইবিলাকৰ ক্ষেত্ৰতো আছে যদি আমি তাৰ কাৰ্যটো ফাংচনটো চাওঁ তেতিয়াহলে আমি দেখা পাম যে কি দেখা পাম আমাৰ যদি এপেণ্ডিক্সটো হয় তেতিয়াহলে ই পচন্দ বিষৰ সৃষ্টি কৰে it will give two pain and in short you can say a patient will be or a person will be die ই যদি অধিক হয় ব্লাষ্ট হৈ যায় আৰু এজন মানুহ মৃত্যু মুখত পৰে হয়নে বাৰু তেতিয়াহলে আমি ক'ব পাৰো for us this is not an important part আমাৰ কাৰণে এটো এটা আৱশ্যকীয় অংশ নহয় বা অংগ নহয় আমাৰ কাৰণে এটা হাৰ্মফুল অংগ এটা অদৰকাৰী বা এটা অপ্ৰয়োজনীয় হয়নে বাৰু similarly if we take this one in case of herbivores one suppose deer cow buffalo etc যদি আমি এই বস্তুটো এপেণ্ডিক্সটো আমি তৃণভোজী প্ৰাণী গৰু মহ এইবিলাকৰ ক্ষেত্ৰত চাওঁ it help in digestion ই কিন্তু ডাইজেশন অৰ্থাৎ পাচনত সহায় কৰে it help in the digestion of cellulose point to be noted ই উদ্ভিদৰ কি কয় তৃণভোজী প্ৰাণীৰ ক্ষেত্ৰত অৰ্থাৎ হাৰ্বিভৰছৰ ক্ষেত্ৰত কি হয় সেলুলোজ হজমকাৰী হিচাপে সহায় কৰে for them it is useful one সিহঁতৰ কাৰণে এটো আৱশ্যকীয় অংশ or necessary one but for us it is a killer you can say ই আমাক মৃত্যু মুখত পেলাই নহয় জানো তেতিয়াহলে তাৰ পৰা আমি ক'ব পাৰো যে আমাৰ উৎপত্তি একেই আছিলে মই অকমান এক্সপ্লেইন কৰি দিছো কাৰণ এই প্ৰশ্নখিনি ইফালে দিছে the origin of human being I mean the homo sapiens and herbivores is from the same forefather অৰিজিনটো আমাৰ একেই আছিলে কিন্তু কামখিনি বেলেগ হ'ল the presence of appendix what prove that our origin was same or we're same appendixৰ উপস্থিতিয়ে আমাৰ যে উৎপত্তি একে আছিলে আৰু হয়তো due to the geographical condition or due to the food style or other condition এই appendixটো কি হৈ গ'ল আমাৰ ক্ষেত্ৰত ভেষ্টিজেল অৰ্গান হিচাপে হৈ থাকি গ'ল আৰু সিহঁতৰ ক্ষেত্ৰত কি হ'ল ষ্টিল ফাংচনেল এতিয়াও কাৰ্যকৰী অংগ হিচাপে কাম কৰি আছে হল তেতিয়াহলে যদি অংগৰ উৎপত্তি স্থান বেলেগ কিন্তু দেখাত একেবাৰে একে কাৰ্য কৰে তেতিয়াহলে then that will call what analogous organ সেইটো কি হ'ব এটো কি হ'ব সমবৃত্তিক অংগ বুলি ক'ব সমবৃত্তিক অংগ বুলি কোৱা হয় আৰু উৎপত্তি স্থলটো একে হয় যদি সিহঁতৰ কামবিলাক বেলেগ হয় তেতিয়াহলে তাক homologous organ অৰ্থাৎ সমহস্ত অংগ বুলি কোৱা হয় গতিকে তোমালোকক আনসাৰটো মই অকমান এক্সপ্লেইন কৰি দিলো যেহেতু সেই প্ৰশ্নটো তোমালোকক এক্সাম্পল দিবলৈ আহিছে সমহস্ত আৰু সমবৃত্তিক অংগৰ
উদাহৰণৰ সহায়ত ব্যাখ্যা কৰা হলনে explain by citing examples of homologous organ and analogous organ suitable example বুলি আছে হেতু তোমালোকে দি দিব পাৰা সমহস্তত দি দিব পাৰা অৰ্থাৎ homologousত দি দিব পাৰা আমাৰ গাতে আছে গতিকে তেনে ইউজ হ'ব তোমালোকৰ কাৰণে এতিয়া ইয়াৰ শুদ্ধ অপচনটো হ'ব কি এনালগাছ অৰ্থাৎ সমপিত্তিক অংগ হ'ব এটো ৰুডিমেন্টাৰী কেতিয়াও নহয় আৰু ভেষ্টিজেল কেতিয়াও নহয় ভেষ্টিজেল কোনটো হয় ৰুডিমেন্টাৰী কোনটো হয় মই কৈ গলো এতিয়ালৈকে তোমাক হলনে বাৰু অবশেষাংগ ভেষ্টিজেল মানে অবশেষাংগ অবশেষ হিচাপে থকা আৰু এতিয়া নাও কুৱেশ্যন নাম্বাৰ নেক্সট which of the following chromosome set will determine the male sex in human infant তলৰ কোনযোৰ ক্ৰমজমে মানুহৰ সন্তানৰ ক্ষেত্ৰত পুৰুষৰ লিংগ নিৰ্ধাৰণ কৰে এই বস্তুটো মই তোমালোকক দেখাই দিছিলো আকৌ তোমালোকক দেখাই দিছো কাৰণ এটো এক্সপ্লেইন বুলি দিছে explain the determination of sex in human being মানুহৰ লিংগ নিৰ্ণয় পদ্ধতিটো ব্যাখ্যা কৰা বুলি আহিছে এতিয়া মই কৈ দিছো চোৱা এটো XX chromosome is represented what girl or female হলনে এটো স্ত্ৰীক অৰ্থাৎ মাইকী মানুহক নিৰ্দেশ কৰে তেওঁলোকৰ কি থাকে XX chromosome থাকে আৰু we being male মতা মানুহৰ কি থাকে X and Y chromosome থাকে male হল see the difference between two এই দুটা মাজত পাৰ্থক্য চোৱা XX chromosome ইয়াত আছে কিন্তু ইয়াত এডাল chromosome বেলেগ আছে X টো আছে it has X but also Y X টো আছে কিন্তু কি আছে Y টো আছে হলনে তেতিয়া হলে আমাৰ যেতিয়া ক্ৰস হয় অৰ্থাৎ যেতিয়া সন্তান জন্ম হ'ব এই সন্তানটো যদি কেনেবাকে X আৰু X ৰ লগত অৰ্থাৎ মাতৃৰ X ক্ৰমোজম আৰু পিতৃৰ X ক্ৰমোজম অৰ্থাৎ ফিমেলৰ মাদাৰ সাইডৰ যদি X ক্ৰমোজম আহে আৰু ফাদাৰৰ ফালৰ পৰা অৰ্থাৎ মেলৰ ফালৰ পৰা যদি X ক্ৰমোজম আহে that child or that newborn or that offspring should be what girl অৰ্থাৎ দাতাৰ হ'ব জিয়েক হলনে বুজি পালানে এই সন্তানটো কি হ'ব মাইকী হ'ব অৰ্থাৎ ছোৱালী সন্তান হ'ব আৰু যদিহে কিবা কাৰণত X আৰু Y ক্ৰমোজম আহে এটো মই ইয়াত যে দিছো ইয়াতে যে হ'ব এটো কথা নাই তোমালোকে নিজে নিজে কৰিব পাৰিবা মই এটো বুজিবৰ কাৰণে দিছো ধৰি ললো এই দুটা ক্ৰমোজম আহিলে X আৰু Y তেতিয়া হলে ই কি হ'ব সদায় son অৰ্থাৎ লৰা সন্তান হ'ব আশা ৰাখিছো তোমালোকে এই ডায়াগ্ৰামটো লিখিবলৈ সক্ষম হবা হল গতিকে এই যেটো মানুহৰ লিংগ নিৰ্ণয় পদ্ধতি sex determination in human being তাত তোমালোকে এই ডায়াগ্ৰামটো লিখিবলৈ চেষ্টা কৰিবা এটো ইজি হয় তোমালোক কিতাপত খুব দীঘলকে এখপা লিখি লিখি দি থৈছে এটো বহুত দীঘল হয় এটো ইজি হৈ গল এই কথাকিটা খালি ইয়াত মেনশন কৰি যাবা ক'ত লৰা হ'ব ক'ত ছোৱালী হ'ব আৰু এপিনে মেল ক'ত ফিমেল ক'ত মাতৃ গৰাকী ক'ত পুৰুষ গৰাকী ক'ত অৰ্থাৎ দেউতাক গৰাকী ক'ত সেই কথা কিন্তু তাত ডিনোট কৰিব লাগিব বুজি পালা হল তেতিয়া হলে তোমালোকৰ ইয়াত শুদ্ধ উত্তৰটো হ'ব সন্তানৰ ক্ষেত্ৰত পুৰুষ বুলি ক'লে পুৰুষ মানে হ'ল মেল তেতিয়া হলে X আৰু Y অৰ্থাৎ Y ক্ৰমোজমটো যতেই থাকিব সিয়ে হ'ব পুৰুষ হ'ব অৰ্থাৎ লৰা সন্তানটো জন্ম হ'ব বুজা গল এতিয়া এটো মই 2 নম্বৰ প্ৰশ্নটো তোমালোকক মানে 2 নম্বৰীয়া মাৰ্কছৰ হেতু তোমালোকক মানে এক্সপ্লেইন কৰি দিলো এতিয়া তাৰ পিছৰ প্ৰশ্নলে ইয়াত দিছে assertion অৰ্থাৎ নিমুক্তি বা উক্তি বা স্টেটমেন্ট বুলিও কেতিয়াবা কোৱা হয় এইখিনি অকমান গণ্ডগোল হয় তোমালোকে বুজিবলৈ দিগদাৰ পৰা scientists perform a cross between a tall plant and a dwarf plant dwarf sometimes may become short one he obtained only tall plants in first generation F1 point to be noted F1 generation is there it is not mentioning as F2 generation এতিয়া দিছে বিজ্ঞানী এজনে এজোপা ওখ উদ্ভিদ আৰু এজোপা চাপৰ উদ্ভিদৰ সংকৰণ ঘটালে এই পৰীক্ষাত তেওঁ প্ৰথম প্ৰজন্মত অৰ্থাৎ F1ত কেৱল ওখ উদ্ভিদে পাইছিলে উক্তিটো হেতু দিলে এছাৰচনটো হেতু দিলে এতিয়া তাৰ যুক্তিটো দিছে চাপৰ উদ্ভিদবোৰ মৰি গল ড্ৰাফ প্লান্ট ডাইড এতিয়া চাপৰ উদ্ভিদবোৰ মৰি গৈছিলে জানো
সাপৰ সেইবোৰতো মৰি যোৱা নাছিলে প্ৰথম জেনেৰেশ্যনটো কি আছিলে TTNTT বিশুদ্ধ তল আৰু বিশুদ্ধ চাপৰ হলে পিয়ৰ তল এণ্ড পিয়ৰ শ্বৰ্ট প্লান্ট কৰি পেলাই তেওঁ কৰিছিলে পি প্লান্ট মটৰ মাহৰ গছক লৈ সংকৰণ ঘটাইছিলে তাত এইবিলাক মৰি গৈছিলে জানো মৰি যোৱা নাছিলে কিন্তু নাম্বাৰছ বিলাক কম পাইছিলে পইণ্ট টু বি নোটেড হয়নে বাৰু নাম্বাৰছটো কম হৈছিলে তেতিয়াহ'লে ইয়াত প্ৰথমটো আমি দিছে শুদ্ধ আৰু কাৰণটো নিমুক্তিৰ শুদ্ধ ব্যাখ্যা both assertion and reason are true তেতিয়াহ'লে আমাৰ এইটো সম্পূৰ্ণ এইটো প্ৰথমটো আমি নপঢ়াই ভাল কাৰণ মই তোমালোকৰ আনসাৰটো কৈ দিলো যে যুক্তিটো কি সেইটো কৰিলে মৰি যোৱা নাছিলে প্ৰথমটো আমাৰ পইণ্ট পঢ়িব দৰকাৰে নাই এইবোৰ দেখাতহে টান হয় by seeing you can say these are very difficult or very hard but these are very easy now next option B both assertion and reason are true এইটো আমি পঢ়া দৰকাৰ নাই but reason is not the correct explanation of the assertion এটা 3 নম্বৰ assertion is true but reason is false এইটোত আমাৰ ডাউট লাগি গ'ল দেই এটা গিয়াৰটো বহুৱাই দিয়া এটা গিয়াৰ একদম ব্লক মাৰি দিয়া হল তাৰপিছত নাম্বাৰ দিলে আমি গুচি যাওঁ assertion is false but reason is true এইটোতো সম্পূৰ্ণ ভুল এইটো সম্পূৰ্ণ ভুল কেলে ভুল assertionটো শুদ্ধ আছে গতিকে সেইটো আমাৰ ভুল গতিকে আমাৰ অপচন চি ইজ দ্য কাৰেক্ট ওৱান কাৰণটো তোমালোকে উলিয়াই দিলা কাৰণ সেইখিনি শেষ হোৱা নাছিলে সেইখিনি শেষ হৈ যোৱা নাছিলে T small t T capital letter T small t and TT অৰ্থাৎ small t সেইটো আছিলে তেওঁ পৰীক্ষাৰ এক্সপেৰিমেণ্টেল যিটো ফিডবেক সেইটো আছিলে গতিকে সেইটোৰ ওপৰত ভিত্তি কৰিলে আমাৰ নাম্বাৰ চি ইজ দ্য কাৰেক্ট আনসাৰ এতিয়া নাম্বাৰ নেক্সট if the image from by mirror for all position of the object placed in front of it is always diminished erect and virtual state the type of the mirror এতিয়া দিলে এখন দাপোনৰ সন্মুখত ৰখা লক্ষ্য বস্তুৰ সকলো অৱস্থা সঠিক প্ৰতিবিম্ব সদায় সংকুচিত থিয় আৰু অসৎ প্ৰকৃতি তেতিয়াহ'লে দাপোনখন মিৰৰখন কি হ'ব what is the name of that mirror আমি যদি কনভেক্স মিৰৰ এখনৰ সন্মুখত বস্তু এটা ৰাখো তেতিয়াহ'লে আমাৰ এই ঘটনাটো হয় হয়নে বাৰু if we put or if we kept an object in front of a convex mirror then you will find what diminished erect and virtual image অৰ্থাৎ উত্তল দাপোন এখনৰ সন্মুখত যদি এটা লক্ষ্য বস্তু ৰাখো তেতিয়াহ'লে আমাৰ কি হয় সেই উত্তল দাপোনে সদায় কি কৰিব সংকুচিত থিয় আৰু অসৎ প্ৰকৃতিৰ প্ৰতিবিম্ব গঠন কৰিব গতিকে কাৰেক্ট অপচন উইল বি হোৱাট কি হ'ব ডি ইজ দ্য কাৰেক্ট অপচন বুজি পালা ঠিক আছে উত্তল দাপোনটো হ'ব কাৰেক্ট অপচন এতিয়া তেনেকুৱা আৰু এটা ইয়াত দিছে আমি চাওঁ a student has focused on the screen of distance using a convex lens point to be noted here given convex lens অৰ্থাৎ উত্তল লেন্স মনত ৰাখিবা দেই if he has selected a blue colored building as object select from the following option on which or one which gives the correct characteristics of the image from on the screen অৰ্থাৎ কি হ'ল এজন ছাত্ৰই উত্তল লেন্স ব্যৱহাৰ কৰি দূৰৰ অট্টালিকাৰ প্ৰতিবিম্ব পৰ্দাত গঠন হোৱা লক্ষ্য কৰিছে হ'ল যদি তেওঁ লক্ষ্য বস্তু হিচাপে নীলা ৰঙৰ অট্টালিকা এটা বাছি লৈছে তেন্তে তেওঁ বিকল্পসমূহৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিওৱা যিয়ে কি কৰিব প্ৰতিবিম্বৰ সঠিক প্ৰকৃতি নিৰ্ণয় কৰিব এতিয়া উত্তল লেন্স এখনে কেনে ধৰণৰ প্ৰতিবিম্ব গঠন কৰে কণ্ডিশ্যন আছে তাত হয়নে বাৰু কিন্তু ইয়াত কি বুলি দিলে if he selected a blue colored building as object select from the following one
আৰু ইয়াত দিলে কি অন দ্য স্ক্ৰীন অফ ডিষ্টিংক্ট বিল্ডিং আৰু কৈ দিলে হেজ ফকাছ অন দ্য স্ক্ৰীন। কথাটো চোৱা, তেওঁ কি কৰিলে উত্তল লেন্স ব্যৱহাৰ কৰি দূৰৰ অট্টালিকা এটাৰ পৰা প্ৰতিবিম্বটো পৰ্দাত গঠন কৰাটো লক্ষ্য কৰিলে, কিন্তু হ'ল ইন ফ্ৰণ্ট অফ হ'ল এইটো বস্তুটো। এইটো ইংলিছত অকমান ভালকে দিছে বস্তুটো, অসমীয়াতকে ইংলিছত অকমান ভালকে দিলে। গতিকে যদি সেই বস্তুটো তাত হয় তেতিয়াহ'লে আমি সদায় এটা বস্তু পাম, ইট উইল অলৱেজ প্ৰডিউচ হোৱাট ৰিয়েল এণ্ড ইনভাৰ্টেড ওৱান। আহি গ'ল, হ'লনে? এতিয়া আহিলে আমাৰ ডিমিনিছ হ'বনে হাইলি ডিমিনিছ হ'বনে নে কি হ'ব সেইটো লাগিব। গতিকে আমাৰ সেইটো সদায় হ'ব ডিমিনিছ, আৰু কালাৰটো কি দিলে ব্লু, গতিকে ছেটটো কি হ'ব তোমাৰ ব্লু ছেটেই হ'ব, তাত বেলেগ নাহে। ব্লু ছেটৰ বস্তুটোত ব্লুৱে আহিব, সি কেতিয়াও হালধীয়া হৈ নাযায়, য়েল্ল' হৈ নাযায়, ৰেড হৈ নাযায়। গতিকে সেই বস্তুটো আমি লক্ষ্য কৰিব লাগে। কাৰেক্ট? গতিকে দ্য কাৰেক্ট অপশ্যন উইল বি হুৱেৰ ইউ উইল গেট ৰিয়েল ইনভাৰ্টেড ডিমিনিছ এণ্ড ব্লু ছেট, অৰ্থাৎ হট কিন্তু ওলোটা, হ'লনে? সংকুচিত কিন্তু ৰংটো কি হ'ব সেইটো একেই হ'ব। তাৰ যিটো আছিলে সেইটোৱে, তাত যদি নীলা আছিলে ইয়াতো নীলাই হ'ব। এই অপশ্যনটো য'ত আছে এইটো পাৰহেপছ ইট মে বি ইন চি, চি অপশ্যন ইজ কাৰেক্ট। হ'ল? ক্লিয়াৰ? ক্লিয়াৰ? নেক্সট কুৱেশ্যন, দন্ত চিকিৎসকে কিয় দাঁতৰ ক্ষয় পৰীক্ষা কৰিবলৈ অৱতল দাপোন ব্যৱহাৰ কৰে? Why do dentists use concave mirror to examine a small cavity? এইটো প্ৰশ্ন। এতিয়া চোৱা, কনকেভ মিৰৰ দিলে, অৱতল দাপোন। হোৱাট টাইপ অফ ইমেজ ফ্ৰম বাই কনকেভ মিৰৰ? অৱতল দাপোনে কেনেধৰণৰ প্ৰতিবিম্ব গঠন কৰে সেইটো আমি জানি ল'ব লাগিব। উই শুড কাম টু নো ডেট পইণ্ট অনলি। কনকেভ মিৰৰ forms a virtual, erect and enlarged image when the object is placed within focus. Focus means F, capital letter F, not small letter f. Small letter f is focal length. That is the difference between focus and focal length. Majority of students doing mistake between these two only while they writing. যেতিয়া লিখে সেই ফকাছটোকে স্মল এফে দি দিয়ে আৰু ফকেল লেংথটোকে কেপিটেলে দি দিয়ে, এইটো ভুল হয়। ভুলবিলাক চাই ল'বা। গতিকে মোৰ যিটো পইণ্টটো কি ক'লো যে অৱতল দাপোনে কেনেকুৱা ধৰণৰ প্ৰতিবিম্ব গঠন কৰে? কি কৰে? ভাৰ্চুৱেল কৰে, ইৰেক্ট কৰে আৰু এনলাৰ্জ কৰে, অৰ্থাৎ বিবৰ্ধিত অসৎ এই প্ৰতিবিম্ববিলাক গঠন নকৰে জানো? গতিকে বিবৰ্ধিত অসৎ আৰু যদি কেনেবাকে আছে ভাৰ্চুৱেল, ইৰেক্ট, এনলাৰ্জ, সেই তিনিটাই শুদ্ধ হ'ব। আৰু কিবা কাৰণত যদি তোমালোকৰ ইৰেক্ট শব্দটো নাই তেতিয়াহ'লে ক'ৰবাত এনলাৰ্জ আৰু ভাৰ্চুৱেল আছে নেকি সেইটো চোৱা, সেইটো শুদ্ধ হ'ব। অৰ্থাৎ বিবৰ্ধিত আৰু অসৎ প্ৰতিবিম্ব গঠন কৰিব। কিন্তু তোমালোকে এই তিনিওটা শব্দই মনত ৰাখিবা। কি কি ক'লো মই? ভাৰ্চুৱেল, ইৰেক্ট এণ্ড এনলাৰ্জ। কথাকেইটা মনত ৰাখিবা। ভাৰ্চুৱেল, ইৰেক্ট এণ্ড এনলাৰ্জ। হ'ল? এতিয়া এইটো প্ৰশ্নটো দিয়াৰ মতে ইয়াত যিকেইটা অপশ্যন দিছে তাৰ মতে আনচাৰটো হ'ব চি, বিবৰ্ধিত আৰু অসৎ প্ৰতিবিম্ব। হ'লনে? টু গেট এনলাৰ্জ এণ্ড ভাৰ্চুৱেল ইমেজ। হ'লনে? তেতিয়া দেন ডেন্টিষ্ট কেন এবল টু ডিটেক্ট দ্য কেভিটি। অ'কে? ডেন্টিষ্ট বিলাকে অৰ্থাৎ দাঁতৰ যিসকল বিশেষজ্ঞ সেই বিশেষজ্ঞসকলে কি কৰিব পাৰে? দন্ত চিকিৎসকসকলে অতি সহজেই কেভিটি, ফুটাবিলাক চাবলৈ সুবিধা হয়। এইটোৱে হ'ল উত্তৰ। নাম্বাৰ চি ইজ দ্য কাৰেক্ট অপশ্যন। নাও নেক্সট, দ্য ফৰ্মেশ্যন অফ ৰেইনবো ইজ, ৰামধেনু গঠন কি? ৰামধেনু গঠন সদায় কোনফালে হয়? আমি চাওঁ, সদায় অপজিট অফ দ্য ছান। পইণ্ট টু বি নোটেড, অপজিট ডিৰেকশ্যন অফ দ্য ছান হ'ব। সূৰ্যৰ বিপৰীত দিশত সদায় ইয়াক দেখা পোৱা যায়। এইটো মনত ৰাখিবা। হ'লনে? So occurs in the opposite direction of the sun. Option B is the correct one.
সূৰ্যৰ বিপৰীত দিশত এই সৃষ্টি হয় এতিয়া আহিলো অতি সহজ এটা মানুহৰ চকুৰ লেন্সৰ ফকাছ দৈৰ্ঘ্য সাল সলনি কৰি বিভিন্ন দূৰত্বত অৱস্থিত বস্তুৰ ফকাছ কৰিব পাৰে ইয়াৰ কাৰণ কি so the human eye can focus object at different distance by adjusting the focal length of the eye lens that is due to or this is due to what accommodation of eye এটা ক'ব নালাগে আৰু একমোডেশ্যন হয় চকুৰ উপযোজন ক্ষমতা বুলি লিখি দিবা এইটো এটা ডেফিনিশ্যন তোমালোকৰ আছে এইটো এতিয়া ইয়াত 33 নম্বৰ 33 টোত কিছুমান তোমালোকক কি কৈছে ডায়াগ্ৰাম দিছে এই ডায়াগ্ৰাম কেইটা আছে study the following diagram in which the path of the ray of light passing through a prism as treated by 4 student PQRS is as shown এতিয়া মই ইয়াত দি দিছো তোমালোকক কৈ দিছো এই প্ৰশ্নকেইটা দেখুৱাই দিছো চাই লোৱা তলত দিয়া চিত্ৰসমূহ অধ্যয়ন কৰা যাতে চাৰিজন ছাত্ৰ য'ত চাৰিজন ছাত্ৰ PQRS হলে দ্বাৰা অনুসন্ধান কৰা কাছৰ প্ৰিজমৰ মাজেৰে পাৰ হোৱা পোহৰৰ ৰশ্মিৰ পথ কেনেকুৱা হ'ব বা দেখুওৱা হৈছে এতিয়া কাছৰ ৰশ্মিৰ মাজেৰে পোহৰৰ পথ বুলি কোৱাৰ লগে লগে মই লিখি দিছো দেই অকমান এডত চাই লোৱা তোমালোকে you should draw a prism first this is a prism correct এইটো এটা প্ৰিজম এই প্ৰিজমৰ মাজেৰে যেতিয়া আমি বগা পোহৰৰ ৰশ্মি এটা যাবলৈ দিওঁ হোৱাইট লাইট ৰে এটা যাব দিওঁ দেখিছানে দেখিলা ই এনেকে যাব হল তাৰপিছত ইয়াত কি হ'ব যিহেতু ইয়াত কি হৈছে মিডিয়াম দুখন চেঞ্জ হৈছে মিডিয়াম দুখন মাধ্যম দুখন চেঞ্জ হৈছে তেতিয়ালে ই কলৈ গুচি গল এটো হল দেখিলা আৰু আকৌ ইয়াত কি হৈছে ইন দিস প্লেস এই প্লেসটো মিডিয়াম দুখন চেঞ্জ হ'ব এটো হল কি গ্লাস মিডিয়াম অৰ্থাৎ কাচৰ যি বা কাচৰ প্ৰিজমটোৰ মিডিয়ামটো আৰু এটো হ'ব কি হ'ব এয়াৰ মিডিয়াম হলনে এয়াৰ মিডিয়াম অৰ্থাৎ বতাহ বা বায়ু মাধ্যম হয়নে আৰু এই মাধ্যম দুখনটো আকৌ কি হ'ব ই এফালে গুচি যাব হল তেতিয়াহলে তোমালোকে লক্ষ্য কৰা ই প্ৰথম কি হল এয়াৰ মিডিয়ামৰ পৰা কলৈ গুচি গল অৰ্থাৎ বায়ু মাধ্যমৰ পৰা কলৈ গুচি গল প্ৰিজমৰ মিডিয়ামলৈ গল হয়নে এই অংশটোত কি হল পোহৰৰ গতিবেগৰ তাৰতম্য ঘটিলে হলনে যিহেতু আমি জানো মিডিয়াম অনুসৰি মাধ্যম অনুসৰি পোহৰৰ গতিবেগ বেলেগ বেলেগ হয় হয়নে বাৰু বুজি পাইছা তেতিয়াহলে বায়ু মাধ্যমতকৈ এই মাধ্যমখনত পোহৰৰ গতিবেগ কম হয়নে বাৰু গতিকে ইয়াত কি হল পোহৰৰ গতিপথৰ বিচ্যুতি ঘটিলে ডিফ্ৰেকশন অফ লাইট হল গতিপথৰ বিচ্যুতি ঘটিলে গতি আকৌ এই মাধ্যমখন পালে এইটো কি প্ৰিজম মাধ্যম এই প্ৰিজম মাধ্যমৰ পৰা ই কি হল আকৌ এয়াৰ মাধ্যম বায়ু মাধ্যম পালেগৈ দেখিলানে এতিয়া এই প্ৰিজম মাধ্যমৰ পৰা বায়ু মাধ্যমলৈ যেতিয়া গুচি গল ইয়াতো আকৌ কি হল পোহৰৰ গতিবেগটো কি হল বেলেগ হৈ গুচি গল হলনে হোৱাৰ লগে লগে কি হল পোহৰ ৰশ্মিডাল কি হৈ গল এনেকুৱা হৈ গল ডাইৰেকশনটো মই সিম্পলকে দেখাই দিছো তোমালোকক বুজি পালা তেতিয়াহলে ইয়াত তোমালোকে ক'ব পাৰিবা কোনটো তোমালোকৰ শুদ্ধ হ'ব চোৱা এইকেইটা দেখিছানে তোমালোকে চাই লোৱা ইয়াত যিটো তোমালোকৰ এইটো সেকেন্ড যিটো আছে বি এইটোৱে তোমালোকৰ শুদ্ধ হ'ব এইটো আৰু ইয়াৰ ৰেফাৰেন্সটো তোমালোকক মই এনেকৈ দেখুৱাইছো তোমালোকৰ কিতাপত টেক্সট বুকত ধুনীয়াকৈ লিখা আছে এইটো ডায়াগ্ৰামটো লিখা আছে আৰু মই ইয়াতো দেখুৱাই দিছো হল তেতিয়াহলে অপশন কোনটো শুদ্ধ হ'ব বি কিউ ইজ দা কাৰেক্ট আনসাৰ হল এইবিলাক অকমান কমপ্লেক্স দেখাত কমপ্লেক্স কিন্তু যদি তুমি বুজি লোৱা একো কমপ্লেক্স নাই হল এতিয়া আহো এটা সহজ প্ৰশ্ন দিছে বিদ্যুৎ আধানৰ SI একক হল SI ইউনিট অফ ইলেক্ট্ৰিকেল চাৰ্জ ইজ এটো কুলম দিস ক্যান বি ৰিপ্ৰেজেন্ট বাই ক্যাপিটেল লেটাৰ C বৰফলাৰ C টো লিখিব লাগে আমি যদি সিম্বলাইজ কৰো হল তাৰ পিছত আহো আমি an electric bulb is rated 220 volt and 100 watt when it is operated on 110 volt
then the power consumed is. এটা বৈদ্যুতিক বাল্ব 220 ভোল্ট আৰু 100 অৰ্থাৎ 100 ওয়াট চিহ্নিত কৰা হৈছে। যেতিয়া ইয়াক ব্যৱহাৰ কৰা হয় তেতিয়া ইয়াৰ ক্ষমতা হ'ব। এইটোতো আমাৰ ডাইৰেক্ট ওলাই আছে, এইটো 25 ওয়াট হ'ব। এইটো বহুতে 100 ওয়াট লিখিছে, এইটো নহয়। মই অলপ পিছত এইটো কৰি দিছো বাৰু তোমালোকক। এইটো কেতিয়াও নহয় মানে 100 ওয়াটটো কোনো কাৰণত নহয়। অংকটো কৰি দিছো, তোমালোকে চাই লোৱা। ইয়াতে দেখাই দিছো, মই সময়ৰ কাৰণে মই তোমালোকক দেখাই দিওঁ। মই কৰি দিছো, চাই লোৱাচোন। এইটো চোৱা, দেখিছানে? মই সলিউশন বুলি দিছো। ৰেজিষ্টেন্স অফ দ্য বাল্ব ইজ গিভেন বাই আৰ। ৰ'দটো কিমান দিছে আৰ বুলি তাক ধৰি ললো। ডি ইকুৱেল টু ভি স্কোয়াৰ বাই পি হ'ব। ডি ইকুৱেল টু কি হ'ব? 220 হোল স্কোয়াৰ বাই 100 হ'ব। হল, দেখিছা? আৰু এইটোক যদি কৈ দিওঁ তেতিয়াহ'লে আমাৰ ওলাব কি? ওম। ইউনিটটো ওমলৈ গুচি যাব। বুজি পালানে এইডোখৰ? তাৰপিছত চা, পাৱাৰ কনজিউম বাই দ্য বাল্ব হুৱেন অপাৰেটেড অন 110 ভল্ট দেন। 110 ভল্টত যেতিয়া ইয়াক আমি অপাৰেট কৰোঁ তেতিয়া ই কিমান পৰিমাণৰ পাৱাৰ ক্ষমতা কনজিউম কৰিব? হলনে? তেতিয়া তাৰ পাৱাৰ পি ইকুৱেল টু কিমান হ'ব? পি মানে হ'ল পাৱাৰ, ই ইকুৱেল টু হ'ব ভি স্কোয়াৰ বাই আৰ। এইটো এটা সূত্ৰ আছে। এতিয়া ভি স্কোয়াৰ মানে কি? 110 ইয়াত দিয়াই আছে, আৰু স্কোয়াৰটো আমি লগাই দিব লাগে। আৰু আৰটো আমি কিমান পালো? এইটো 484 ওম পাইছিলো। এইটো আমি ইয়াক হৰণ কৰি দিম। হৰণ কৰি দিলে আমি পাম এইটো 12,100 পাম। 12,100 বাই কিমান হ'ব? 484। 484 নট, এইটো 4 হয়, 484 হল। তেতিয়াহ'লে এইটো আমি পাম 25 ওয়াট। তেতিয়াহ'লে কনজিউম পাৱাৰ উইল বি 25 ওয়াট। হ'ব? সময়টোৰ কাৰণে মই মানে ফটাফট কৈ দিছো, এইটো তোমালোকক দেখাই দিছো বস্তুটো, কৰি নাথাকিলো আৰু ইফালে। হল? তাৰপিছত নেক্সট, the magnetic field lines due to a bar magnet are shown figure, which is the correct figure? তলত দিয়া স্থলৰ চিত্ৰত দণ্ড চুম্বকৰ চুম্বক বলৰেখা দেখুওৱা হৈছে, কোনটো শুদ্ধ? এতিয়া এইটোতো তোমালোকৰ প্ৰব্লেম আছে। মই আকৌ কাগজেই লৈ লৈছো বাৰু তোমালোকক। এইটো তোমালোকৰ দিগদাৰ আছে। এইটো তোমালোকে চোৱা, এইকেইটা চোৱাচোন, এই চিত্ৰকেইটা চাই লোৱা। দেখিছানে? আশা ৰাখিছো তোমালোকে দেখিলা সেইকেইটা। মই এতিয়া আঁকি দিম, ৰবা। এইটো কেনেকে সম্ভৱ হ'ব মই লিখি দিছো। এই চিত্ৰকেইটা দেখিলানে? 1 2 3 4 চাৰিটা চিত্ৰ দিছে দণ্ড চুম্বকৰ ক্ষেত্ৰত। দণ্ড চুম্বকৰ চুম্বক বল ৰেখা নিৰ্ণয় কৰিবৰ কাৰণে আমি এই চিত্ৰটো এনেকে আঁকি ললে উজু হ'ব নেকি চোৱাচোন। যদি বস্তুটো এনেকে আঁকো, এডাল মেগনেট দণ্ড চুম্বক, দেখিছানে? দেখিলা? এইটো হ'ল সাউথ পোল, এইটো হ'ল নৰ্থ পোল, এইটো হ'ল দক্ষিণ, এইটো হ'ল উত্তৰ মেৰু। হল? তেতিয়াহ'লে আমি জানো উত্তৰ মেৰুৰ পৰা কি হ'ব? দক্ষিণ মেৰুলৈ আহিব। হলনে? বুজি পালা? ডিৰেকশ্যনটো এনেকে দেখাব লাগে। হল? চিমিলাৰলি একেটাই হ'ব, এনেকে দিলে এনেকে আহিব, ইয়াত পাবহি। পালেহি? ডিৰেকশ্যনটো এনেকে দেখুৱালে। হল? আমি যদি ইয়াৰ পৰাও দেখুৱাও একেটাই হ'ব। হল? উত্তৰ মেৰুদি আহি দক্ষিণ মেৰুত পালেহি। হল? এডালেই দেখুৱাও বা দুডাল দেখুৱাও বা একে কথা, 3ডাল 4ডাল দেখুৱাও একেই কথা হ'ব। ডিৰেকশ্যনটো এনেকুৱা হ'ব। বুজি পালা? তেতিয়াহ'লে ইয়াৰ পৰা এইটো কি হ'ব? ওলাব, এইফালে ওলাব, এইফালে ওলাব। হল? তোমালোকৰ এই চিত্ৰটো যেনেকে দিছে তেনেকে দিছে, আৰু লিখিবলৈও আহিব পাৰে। এইটো এনেকে হ'ব। হল? চিমিলাৰলি এইটোত কি হ'ব? এইফালৰ পৰা এনেকে সোমাবহি, এইটো ডিৰেকশ্যন নহ'বনে? আৰু এনেকুৱা হ'লে এনেকুৱা ডিৰেকশ্যন নহ'বনে?
কাৰ চিনডাল ভালকে দিবা খালি আৰু এইটো হলে এইটো প্যাৰেলাল হল দেখি পালা এতিয়া এই চিত্ৰটো তোমালোকে উভতাই দিয়া এন পোলটো ওপৰলৈ দি দিবা আৰু এছ পোলটো তললৈ দি দিয়া তোমালোকৰ যেটো কোৱেশ্যনত দিছে হেতু মতে চোৱা এন টো ওপৰলৈ দিয়া এছ টো তললৈ দি দিয়াচোন কোনটো শুদ্ধ হয় হেতুৱে শুদ্ধ হ'ব দেখিলা সকলোৱে দেখিলা এতিয়া চোৱা ইয়াত তেতিয়াহলে এইটোৰ লগত সামঞ্জস্য থকাটো কোনটো হল তোমালোকৰ এইটো চিত্ৰহে শুদ্ধ হৈছে চাই লোৱা হল হল ইয়াত অপচন নিদিলেই কোনটো শুদ্ধ কোনটো অশুদ্ধ মাৰি দিলে গোটেইখন টাইপিং মিষ্টেক বুলি ধৰি লৈছো এইটো অপচন একোৱেই নাই কিন্তু আমাৰ চিত্ৰ কোনটো শুদ্ধ হ'ব লাগে আমি দেখুৱাই আছো তলৰ কোনটো চিত্ৰ শুদ্ধ আমি দেখুৱাই দিলো এইটো হল হোপ দিছ ডায়াগ্ৰাম মেক ইউ ইজিয়াৰ এই ডায়াগ্ৰামটোৱে তোমালোকক উজু কৰি পেলাব এই ডায়াগ্ৰামটো উল্টা কৰি দিবা যদি এনেকে আহে এনেকেতো শুদ্ধই হৈ গ'ল পাৰি গলা আৰু নহলে তোমালোকে উভতাই চাবা কেনেকে দিছে হ'ব তেতিয়া এইটো যদি তোমালোকে ফলো কৰা তেতিয়াহলে তোমালোকৰ এইটো শুদ্ধ উত্তৰ হল ক্লিয়াৰ এতিয়া আমি তললৈ আহো ৰাইট হেণ্ড থাম্ব ৰুল প্ৰেজেন্স অৰ্থাৎ সোঁহাতৰ বুঢ়া আঙুলিৰ নীতি অনুসৰি বুঢ়া আঙুলিয়ে নিৰ্দেশ কৰে কি নিৰ্দেশ কৰে বাৰু এইটো মই নকওঁ তোমালোকে নিজেই চাই ল'বা এইটো মোক নুসুধিবা বলৰ দিশ কৰে নে প্ৰবাহৰ দিশ কৰে নে আবিষ্ট দিশ বিদ্যুতৰ দিশ কৰে you can write message there the correct option which one will be correct option from there সোঁহাতৰ বুঢ়া আঙুলিৰ নীতি অনুসৰি বুঢ়া আঙুলিয়ে নিৰ্দেশ কৰে so that the right hand thumb rule thumb represent which one will be correct direction of magnetic field চুম্বকৰ ক্ষেত্ৰৰ দিশ তাৰপিছত direction of force বলৰ দিশ direction of current বিদ্যুৎ প্ৰবাহৰ দিশ and direction of induced current আবিষ্ট বিদ্যুতৰ দিশ you can write in message মেছেজ কৰি লিখি দিবা শুদ্ধটো এইটো তোমালোকৰ কাৰণে এৰি দিলো কাৰণ একদম কিতাপৰ মতে একেই দিছে এইটো এনেকুৱা হলে কি হব মই দেখাই দিছো এইটো দিশ কি হব ই কি বিচাৰিব মানে ই কি নিৰ্দেশ কৰিছে what direction will be indicate by our thumb এইটো লাগিব চাই লোৱা this is for you all so you can write in inbox as a message hope you will try to write the correct answer হ'ব পাৰিব লাগিব নোৱাৰিলে নহব কিন্তু দেই এতিয়া আহো আমি the electric current produces the magnetic field this phenomena was discovered by বৈদ্যুতিক প্ৰবাহে যে এখন চৌম্বক ক্ষেত্ৰৰ সৃষ্টি কৰিব পাৰে এই পৰিঘটনাটো আৱিষ্কাৰ কৰিছিল that is Oersted discovered this one correct যতে নাথাকক option C is the correct now Oersted now among the following which is non-renewable source of energy এইকেইটাত বৰ দিগদাৰ কৰে renewable and non-renewable কিন্তু একেগিটা কথাই দিয়ে অলপ জানিলেই হ'ল তলৰ দিয়াবোৰৰ পৰা শক্তিৰ নৱীকৰণ অযোগ্য উৎসটো বাছি উলিওৱা here given বায়ু শক্তি wind energy okay this is wind energy biomass জীৱভৰ natural gas প্ৰাকৃতিক গেছ solar energy সৌৰ শক্তি গতিকে ইয়াত প্ৰাকৃতিক গেছটো নোৱাৰে natural গেছটো নোৱাৰে বাকি কিটা পাৰে আপুনি তোমালোকে চাব পৰা natural gas is the correct answer প্ৰাকৃতিক গেছটোই হ'ব শুদ্ধ উত্তৰ অপচন যেতে নাথাকক যি নাথাকক কথা নাই ইয়াত চি দিছে তাত কি দিব হেতু ভগৱান জানিব only God knows and who set the paper he or she knows that one correct now next question in a hydroelectric power plant more electrical power can be generated if water falls from a greater height because জলবিদ্যুৎ শক্তি প্ৰকল্পত অধিক উচ্চতাৰ পৰা পানী এৰিলে বা পানী পৰিলে অধিক বৈদ্যুতিক শক্তি উৎপাদন কৰিব পাৰি কাৰণটো কি ইয়াৰ কাৰণটো কি জানানে বাৰু অধিক পৰিমাণৰ স্থিতি শক্তি গতি শক্তিলৈ ৰূপান্তৰিত হ'ব পাৰে
That means larger amount of potential energy is converted into kinetic energy. Where that option will be there, that is correct. ইয়াত B টো আছে, B টোৱে শুদ্ধ হ'ব. So you can tick in the B. Next, ইয়াত দিলে what will happen if there is missing in the food chain given below. কি ঘটিব যেতিয়া তলত দিয়া খাদ্য শৃংখলৰ পৰা হৰিণা নাইকিয়া হ'ব? ইয়াত দিলে গ্ৰাছ, ডিয়েৰ, টাইগাৰ, ঘাঁহ, হৰিণা, বাঘ. এটা কথা নহয়, ইয়াত দিলে কি ঘটিব যদি শৃংখলৰ পৰা হৰিণা নাইকিয়া হয়? হৰিণাটোৱে কি খায়? হৰিণা গ্ৰেজড অন হোৱাট? গ্ৰাছ. হৰিণাই ঘাঁহ খায়। গতিকে হৰিণাখিনি যদি নাই, বাঘেটো ঘাঁহ নাখায়। টাইগাৰ নেভাৰ ইট হোৱাট? গ্ৰাছ। হলনে? গতিকে প্ৰথম কথা আমাৰ কি হ'ব? ঘাঁহখিনি বাঢ়ি যাব, হয়নে? আৰু হৰিণাটো যদি নাই, তেতিয়াহ'লে বাঘে কি খাইছে? হৰিণাখিনি খাইছে। তাত মাত্ৰ হৰিণা আছেহে কৈছে, অন্য আবাদীৰ কথা কোৱা নাই। They are not saying other population. Only tiger is mentioning there, and deer is mentioning there. So now, when tiger unable to eat, then definitely they will be die, or they have to migrate from there to other places. যদিহে বাঘে সেই হৰিণাখিনি খাবলৈ নাপায়, তেতিয়াহ'লে সিহঁত মৰি থাকিব। নহ'লে কি হ'ব? বা অথবা সিহঁতে সেই ঠাইৰ পৰা অন্য ঠাইলৈ মাইগ্ৰেট, অৰ্থাৎ আঁতৰি গুচি যাব লাগিব, প্ৰব্ৰজন হ'ব লাগিব, গুচি যাব লাগিব, আঁতৰি যাব লাগিব, টু চাৰ্জ ফুড, আহাৰৰ কাৰণে, হয়নে? তেতিয়াহ'লে এই দুটা অপশ্যন ক'ত আছে আমি উলিয়াই লওঁ। আমি সদায় পইণ্টবিলাক তেনেকে উলিয়াই ল'ব লাগে, ইজিকে উলিয়াই ল'ব লাগে। হ'ল? গতিকে এইটো তেনেই ইজি। এতিয়া প্ৰথম কথা কি ক'লো? ঘাঁহৰ সংখ্যা বাঢ়ি যাব। দ্বিতীয় সংখ্যা আমি কি পালো? দ্বিতীয় আমাৰ ষ্টেটমেণ্টটো কি হ'ব? যে বাঘটো আইডাৰ ডাই, মৰি যাব লাগিব, নহ'লে দে হেভ টু মাইগ্ৰেট ফ্ৰম দেয়াৰ, সিহঁত তাৰ পৰা আঁতৰি যাব লাগিব। এইকেইটা বস্তু ক'ত আছে আমি চাওঁ। যে বাঘৰ সংখ্যা বাঢ়ি যাব, এইটো ইনকাৰেক্ট ওৱান। ঘাঁহৰ সংখ্যা কমিব, ইনকাৰেক্ট ওৱান। বাঘে ঘাঁহ খাবলৈ আৰম্ভ কৰিব, ইনকাৰেক্ট ওৱান। হ'লনে? তাৰপিছত কি আছে? বাঘৰ সংখ্যা কমিব আৰু ঘাঁহৰ সংখ্যা বাঢ়িব, ডেট ইজ দ্য কাৰেক্ট ওৱান। বাঘৰ সংখ্যা কমিব আৰু ঘাঁহৰ সংখ্যা বাঢ়িব, য়েছ। বাঘবিলাকে খাবলৈ নাপায়, কি হ'ব? লাহে লাহে মৰি যাব। বাট হিয়াৰ দেয়াৰ ইজ নট মেনশ্যনিং এবাউট দ্য মাইগ্ৰেশ্যন ওৱান। ইয়াৰ পৰা যে প্ৰব্ৰজন আঁতৰলৈ গুচি যাব, সেইটো কথা লিখা নাই। গতিকে ইয়াত কি হ'ব? বাঘৰ সংখ্যা কমি যাব, খাবলৈ নাপায়। টেগ খুলি দিছে কথাটো। হ'ল, কিন্তু ভেৰি ইজি। আৰু ঘাঁহৰ সংখ্যাটো ডে বাই ডে কি হ'ব? ইনক্ৰিজ হ'ব। গতিকে ডি ইজ দ্য কাৰেক্ট ওৱান। পপুলেশ্যন অফ টাইগাৰ ডিক্ৰিজেছ অৰ ডাই, and population of grass will be increased. সেইটোৱে শুদ্ধ হ'ব। এতিয়া ইয়াত দিলে এছাৰচন এটা দিছে তোমালোকে 42ত চোৱা। ষ্ট্ৰেটস্ফিয়াৰ অজন ইজ গুড অজন। ৰিজনটো দিছে ইয়াত। ষ্ট্ৰেটস্ফেৰিক অজন প্ৰটেক্টছ আছ ফ্ৰম হাৰ্মফুল এফেক্ট অফ UV ৰেজ, আল্ট্ৰাভায়োলেট ৰেজ, লাইক স্কিন কেঞ্চাৰ। অসমীয়াত দিলে ষ্ট্ৰেটস্ফিয়াৰৰ অজন ভাল অজন হয়। কাৰণটো দিলে ষ্ট্ৰেটস্ফিয়াৰৰ অজনে আমাক অতিবেঙুনীয়া ৰশ্মিৰ হানিকাৰক প্ৰভাৱ যেনে ছালৰ কেঞ্চাৰৰ পৰা ৰক্ষা কৰে। এতিয়া শুদ্ধ ষ্টেটমেণ্টটো ইয়াত দুইটাই শুদ্ধ হয়। চোৱা, ষ্ট্ৰেটস্ফিয়াৰিক অজন ইজ গুড অজন, কাৰেক্ট, এইটো শুদ্ধ কথা। ষ্ট্ৰেটস্ফিয়াৰিক অজন প্ৰটেক্ট আছ ফ্ৰম হাৰ্মফুল এফেক্ট অফ UV ৰে লাইক স্কিন কেঞ্চাৰ, এইটো শুদ্ধ। গতিকে আমি আনচাৰটো পাই গ'লো ক'ত, আৰু মই গাই নাথাকো। হ'ল, মই গাই নাথাকো আৰু আনচাৰ পাই গ'লা। এতিয়া নেক্সটলৈ যাওঁ। বৃহৎ নদীভাট নিৰ্মাণৰ লগত জড়িত হৈ থকা সমস্যাসমূহ হ'ল দ্য প্ৰব্লেম এছ'চিয়েটেড উইথ কনষ্ট্ৰাকশ্যন অফ লাৰ্জ ডাম আৰ। এইটো সদায় কি হ'ব তুমি চোৱা। বৃহৎ পৰিসৰৰ শস্য পথাৰ হেৰুৱাব, য়েছ কাৰেক্ট। লাৰ্জ স্কেল ক্ৰপ ফিল্ডছ আৰ লছ, য়েছ, that is correct. And large ecosystem are destroyed, yes, that is also correct. So here given neither A nor B correct, nor B, A আৰু B এটাও শুদ্ধ নহয়, that is incorrect statement. এইটো কেতিয়াও হ'ব নোৱাৰে। এইটোতো for a dam, যেতিয়া ডাম এটা তোমাৰ কিবা কাৰণত ভাগি যাব বা কিবা সমস্যা হৈ আহিব বা হ'ল হ'ব, তেতিয়াহ'লে আমাৰ ইক'চিষ্টেম, ছ'চিয়েল প্ৰব্লেম, তোমাৰ ইকনমিকেল প্ৰব্লেম এণ্ড এনভাইৰমেণ্টেল প্ৰব্লেম, এই তিনিটাই হ'বই।
গতিকে ইয়াত both A and B correct. ওপৰত দুইটাই শুদ্ধ হ'ব। ওপৰত দুইটা যুক্তিয়ে শুদ্ধ হ'ব। গতিকে D option is the correct option. Now next, among the statement gives below, select the one that correctly describe the concept of sustainable development. এটা sustainable development বুলি কোৱাৰ লগে লগে আমাৰ এটা কথা তলত দিয়া বক্তব্যবোৰৰ ভিতৰত বহন উন্নয়ন ধাৰণাটো সঠিকভাৱে বৰ্ণনা কৰা বক্তব্যবোৰ বাছি উলিওৱা। এতিয়া বহন উন্নয়নৰ ক্ষেত্ৰত আমি প্ৰথমেই চাওঁ দেই কিটো আহে আমাৰ প্লেন গ্ৰোথ উইথ মিনিমাম ডেমেজ টু দা এনভাইৰনমেণ্ট। য়েছ, দেট ইজ কাৰেক্ট ওৱান। এইটো শুদ্ধ, এক নম্বৰটো শুদ্ধ। পৰিৱেশৰ ন্যূনতম ক্ষতিৰ লগতে পৰিকল্পিত উন্নয়ন কাৰেক্ট, এইটো হ'বই লাগিব, আমি চাবই লাগিব। নাম্বাৰ বি, পৰিৱেশৰ ক্ষতি হলেও উন্নয়ন প্ৰযোজ্য। দেট ইজ ইম্পচিবল। গ্ৰোথ ইৰেছপেক্টিভ অফ দ্য এক্সটেণ্ট অফ ডেমেজ কজ টু দ্য এনভাইৰনমেণ্ট, এইটো হলেতো মানুহে পিটিব হয় ইয়াক। গতিকে এইটো সম্পূৰ্ণ 100% ইনকাৰেক্ট, কাটি দিয়া, ডাইৰেক্ট কাটি দিয়া। কোনোবাই পিটনহে লগাব সেইটো মানুহক গ'লে তাত, হ'লনে? এতিয়া 3 নম্বৰলৈ গুচি যাওঁ। ষ্টপিং অল ডেভেলপমেণ্টেল ৱৰ্ক টু কনজাৰ্ভ দ্য এনভাইৰনমেণ্ট, পৰিৱেশৰ সংৰক্ষণৰ বাবে সকলো উন্নয়নমূলক কাম বন্ধ কৰা। যদি আমি এইটো কৰোঁ তেতিয়াহ'লে আমাৰ ছ'চাইটিখন কি হ'ব এইটো চিন্তা কৰা। ডেট ইজ অলছ' ইনকাৰেক্ট ষ্টেটমেণ্ট, এইটো আমাৰ নহয়। তোমালোক টেকফুলি মানে চিন্তা কৰিবলৈ দিছে এইটো। চায়েন্স সদায় চিন্তা কৰা বিষয়, হ'লনে? সেইটো নহয়। এতিয়া আমি লাষ্টত কি আছে চাওঁ। গ্ৰোথ ডেট ইজ একচেপ্টেবল টু অল দ্য ষ্টক হোল্ডাৰ, সকলো অংশীদাৰৰ বাবে গ্ৰহণযোগ্য উন্নয়ন। য়েছ, উন্নয়ন হ'বলৈ আমাৰ সকলো কাৰণে চাব লাগিব। পাৰ্টিকুলাৰ এটাৰ কাৰণে যদি হয় সেইটো উন্নয়ন নহয়। ডেট ইজ নট কল্ড ডেভেলপমেণ্ট। চ' নাও ফ'ৰ্থ ষ্টেটমেণ্ট ইজ কাৰেক্ট। 4 নম্বৰ যুক্তিটো শুদ্ধ। গতিকে সেইটো ক'ত আছে চোৱা। ইয়াত টেকফুলি দিলে 1ত দিলে 1 and 4, এতিয়া 1 and 4টোৱে কাৰেক্ট। এক নম্বৰটো, আৰু বাকীবোৰ চাই থাকি লাভ নাই, হ'ল। চ' উই আৰ নাও অলমষ্ট কাম টু দ্য এণ্ডিং পইণ্ট অফ দিছ MCQ অফ কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্ট। এতিয়া প্ৰায় আমি শেষৰ পৰ্যায়ত লাষ্টত উপনীত হৈছো, 45 নম্বৰ, ডেট ইজ। চ' নাও লাষ্ট কুৱেশ্যন ইজ পিক দ্য কাৰেক্ট কম্বাইনেশ্যন অফ টাৰ্ম হুইচ হেজ ন' ফচিল ফুয়েল। ইয়াত দিছে সঠিক শব্দৰ সংমিশ্ৰণটো বাছি উলিওৱা যিটো বা যিয়ে জীৱাশ্মৰ ইন্ধনক নুবুজায়। জীৱাশ্ম ইন্ধনক নুবুজায়, পইণ্ট টু বি নোটেড, হেজ ন' ফচিল ফুয়েল, এইটোতে আকৌ দিগদাৰ হ'ব। য়েছ ফচিল ফুয়েল, ন' ফচিল ফুয়েল, সেইটোতে আমাৰ গণ্ডগোল কৰে। ন' আছে নেকি তাত সেইটো চাই ল'বা। চ' ন' ফচিল ফুয়েল বুলি কোৱাৰ লগে লগে আমি সদায় উইন চাব লাগিব, উড চাব লাগিব, চান চাব লাগিব। সেই যুক্তিটো আছে নেকি ক'ৰবাত আমি চাওঁ। য়েছ, দেট ইজ কাৰেক্ট। বতাহ, কাঠ, সূৰ্য আছে। উইন, য়েছ, উড, চান, 3 words are there. So that is the correct statement. পেট্ৰল, কাঠ, সূৰ্য কেতিয়াও হ'ব নোৱাৰে। কেৰচিন, বতাহ, জোৱাৰ কেতিয়াও হ'ব নোৱাৰে। বতাহ, মহাসাগৰ, কয়লা কেতিয়াও হ'ব নোৱাৰে। So the correct option will be wind, wood and sun. সূৰ্য উত্তৰটো শুদ্ধ উত্তৰটো হ'ব কি? বতাহ, কাঠ আৰু সূৰ্য। হ'ল। আশা ৰাখিছো তোমালোকে এই 45টা প্ৰশ্ন 45টা কুৱেশ্যন এনচাৰ ইজিলি কৰিব পাৰিবা। আৰু ইয়াৰ পিছতে এতিয়া মই অকমান মানে কি কৰিবলৈ ৰেষ্ট লৈ ল'ম, তোমালোককো অলপ ৰেষ্ট দিম। তাৰপিছতে আমি অলপ পিছতে আৰু আৰম্ভ কৰি দিম, হ'বনে? ইফ য়েছ, then you can personally message there. Yes, you will be continue like that. Okay. ইয়াৰ পিছত তোমালোকে কি কৰিব পাৰিবা, মানে অন্তত অলপ সময় ৰেষ্ট লোৱা, 40 minutes মান, 40 link like previous one. Okay. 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 এটা কি কইনো